আজি সেশনটো এটা ভাল খবৰে আৰম্ভ কৰিম এটা গুড নিউজ দি আপোনালোকক সবকে আজি সেশনটো ইনফেক্ট মই আৰম্ভ কৰিব বিচাৰিছো আমাৰ এজন ষ্টুডেন্ট আমাৰ কন্টিনিউইং বেচৰ এজন ষ্টুডেন্ট বুলি ক'লে ভুল হ'ব আমাৰ ফ্যামিলি বুলি আমি ক'ব লাগিব আমাৰ এজন ফ্যামিলি মেম্বাৰ কালি যেটো ৰিজাল্ট দিছে CDPO চাইল্ড ডেভেলপমেন্ট প্ৰজেক্ট অফিচাৰৰ যেটো এক্সাম হৈছিল তাৰ সেই পৰীক্ষাটো ক্লিয়াৰ কৰিছে অল টোটাল প্ৰায় 70 জন মান হে ক্যান্ডিডেটক সিলেক্ট কৰিছিল তাৰ ভিতৰত আমাৰ ফ্যামিলিৰ এজন ক্লিয়াৰ কৰিছে লুচেন্ট ফ্যামিলিৰ এজন ফ্যামিলি বুলি কওঁ বিকজ আমাৰ বেটচ বিলাক খুবেই সৰু থাকে আপোনালোকে সকলোৱে জানে আমাৰ একেবাৰে এটা পাৰ্সোনাল টাচ হৈ যায় আমাৰ গোটেই সকলৰ লগতে গোটেইবিলাকৰ লগত এটা পাৰ্সোনাল টাচ হৈ যায় সো সেই কাৰণে খুবেই ভাল লাগিছে খুবেই আনন্দৰ বিষয় আমি সকলোৱে খুব ফূৰ্তি পাইছো সেইকাৰণে ভাবিলো আপোনালোকৰ লগতো এই নিউজটো প্ৰথমতে শেয়াৰ কৰি দিলো মোৰ ভয়েসটো অলপমান ইকো হৈছে নেকি বাৰু মই দুৱাৰখনে মেলি দিম তেতিয়া জ্যোতিৰ্ময় স্যাৰ নাই হোৱা স্যাৰ ঠিক আছে সো আজি সেশনটোৰ মেইন উদ্দেশ্য আছে আমাৰ পলিটিক্যাল সায়েন্স এন্ড ইন্টাৰনেশনাল ৰিলেশনস যেটো অপশনাল সাবজেক্ট সেই PSIR অপশনাল সাবজেক্টৰ বিষয়ে ডিসকাস কৰাটো ইয়াত বিভিন্ন এনেকুৱা এক্সপেৰিয়েন্স হয়তো আছে যিসকল একেবাৰে নতুন যিসকল একেবাৰে ফ্ৰেশাৰ যিসকলে এতিয়া প্ল্যান কৰিব কেনেকৈ ধৰণে প্ৰিপাৰেচন কৰিব লাগিব বা কেনেকৈ ধৰণে কি অপশনাল সাবজেক্ট সিলেক্ট কৰিব লাগিব কি স্ট্ৰেটেজি এপ্লাই কৰিব লাগিব তেনেকুৱা ধৰণৰ প্ল্যানিং ফেজত হয়তো আমাৰ মাজৰ ম্যাক্সিমাম এক্সপেৰিয়েন্স আছে আৰু কিছুমান এক্সপেৰিয়েন্স হয়তো এনেকুৱা আছে যিসকল অলপমান আগবাঢ়িছে প্ল্যানিং ফেজটোতকৈ যিসকলে সিলেক্ট কৰি পেলাইছে অলৰেডি পলিটিক্যাল সায়েন্স এন্ড ইন্টাৰনেশনাল ৰিলেশনস অপশনাল আৰু তাৰ পঢ়াশুনা ইতিমধ্যে আৰম্ভ কৰিছে সো মই আশা কৰো সেই সকলো এক্সপেৰিয়েন্স বা সকলো ষ্টুডেন্টৰ কাৰণে আজি ভিডিওটো ৰেলেভেন্ট হ'ব আৰু তাৰ উপৰি কোনোবা যদি নন PSIR এক্সপেৰিয়েন্স আছে যোন নন PSIR অপশনালৰ ষ্টুডেন্ট যদি আজি কোনোবা আমাৰ লগত জয়েন কৰিছে who are not very sure about the optional subject which they have already taken কোনোবাই হয়তো X বা মই নাম ধৰি নকওঁ কোনোবাই হয়তো X বা Y বা Z কিবা এটা অপশনাল সাবজেক্ট লৈছে আৰু খুব বেছি হয়তো তেওঁলোক শিওৰ নহয় they are still looking for other options তেওঁলোকৰ কাৰণেও মই আশা কৰো আজি এই সেশনটো খুব ৰেলেভেন্ট হ'ব ওকে স্ক্ৰিন আহিছে PSIR optional from scratch সকলোৱে দেখি পাইছে ঠিক আছে সো কোনোবাই ইয়াৰ ৰেশনেলটো ক'ব পাৰিব নেকি এই যে মোৰ যেটো কোৰ্স একচুয়ালি যেটো কোৰ্স মই পঢ়াও সেই কোৰ্সটোক মই নাম দিও PSIR optional from scratch কোনোবাই ইয়াৰ ৰেশনেলটো ক'ব পাৰিব নেকি ইয়াৰ লজিকটো ইয়াৰ ৰিজনিংটো ক'ব পাৰিব নেকি এই টাইটেলটোৰ এই নামটোৰ ৰেশনেলটো কোনোবাই ক'ব পাৰিব নেকি ৰিজনিংটো কি political science and international relations হয় PSIR optional বুলি অকল নিলিখি পেলাই মই PSIR optional from scratch বুলি যে এটা এক্সট্ৰা শব্দ লগাই দিছো তাত তাৰ ৰেলেভেন্সটো কোনোবাই ক'ব পাৰিব নেকি both are combined sir yes from scratch বুলি কোৱাৰ অৰ্থটো হৈছে যে irrespective of any educational background that you have been ever mic to অলপমান সুবিধা দি আছে kindly so কেছটো হৈছে যে এই কোৰ্সটো মোৰ যেটো অপশনাল সাবজেক্টৰ কোৰ্স সেই কোৰ্সটো এনেকুৱা ধৰণে ডিজাইন কৰা হৈছে যাতে irrespective of your academic background irrespective of your geographical background আপুনি যতে থাকিব পাৰে অসমৰ বিভিন্ন ঠাইত থাকিব পাৰে বা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত থাকিব পাৰে বা যিকোনো এটা এডুকেশনাল ব্যাকগ্ৰাউণ্ডৰ পৰা আপুনি আহিব পাৰে আপুনি ইঞ্জিনিয়াৰ হ'ব পাৰে আপুনি ডাক্তৰ হ'ব পাৰে আপুনি ফিজিচিষ্ট হ'ব পাৰে আপুনি কেমিষ্ট হ'ব পাৰে আপুনি কমাৰ্চৰ গ্ৰেজুৱেট হ'ব পাৰে আপুনি চাৰ্টাৰ্ড একাউন্টেন্ট হ'ব পাৰে আপুনি MBA মাৰ্কেটিং হ'ব পাৰে irrespective of your educational background I try to give you a understanding of political science and international relations from the very minute basic within 6 months আহিবলগীয়া সমাহত একেবাৰে গ্ৰাউণ্ডৰ পৰা একেবাৰে বেসিকৰ পৰা irrespective of your previous knowledge irrespective of your previous background আমি যাতে এই কোৰ্সটো ল'ব পাৰো সেই কাৰণে এই কোৰ্সটোৰ নাম দিয়া হৈছে PSIR optional from scratch so that is the rationale so মই বিভিন্ন এক্সপেৰিয়েন্সৰ লগত ৰিলেট হৈ থাকো PSIR optional regarding আটাইতকৈ যেটো কমন প্ৰশ্ন মই সকলোৰে পৰা পাওঁ ম্যাক্সিমামৰ পৰা যেটো মই একদম কমন প্ৰশ্ন পাওঁ সেই প্ৰশ্নটো কি কোনোবাই গেছ কৰিব পাৰিব নেকি কি হ'ব পাৰে এই কোৱেশ্চনটো মই যেটো ম্যাক্সিমাম এক্সপেৰিয়েন্সৰ পৰা এই কোৱেশ্চনটো পাই থাকো কিবা গেছ কৰিব কোনোবাই যে সাবজেক্টটো স্কোৰিং হয় নে নহয় ঠিক আছে এবোৰ প্ৰশ্ন পাওঁ that is a valid question that is actually a genuine question বহুতে সুধিবলগীয়া question কিন্তু এটা প্ৰশ্ন মই পাওঁ যি প্ৰশ্নতে মোক আমনি কৰে সেই প্ৰশ্নটো হৈছে স্যাৰ বুক লিষ্ট স্যাৰ কিতাপ কি পঢ়িম স্যাৰ বুক লিষ্ট কি পঢ়িম
So what I am trying to say here is that a PSIR optional to আপোনালোকক মই 20 খন কিতাবৰ নাম 30 খন কিতাবৰ নাম দি দিব পাৰিম I myself am a political science student masters এ হওক PhD এ হওক মই আপোনালোকক গোটেই দিনটো কিতাবৰ নাম দি থাকিব পাৰিম কিন্তু এটা কথাটো হৈছে যে আমি এটা কষ্ট বেনিফিট এনালাইসিস আমাৰ কাৰণে খুব ইম্পৰ্টেন্ট আৰু এটা ওভাৰ যদি ডিপেন্ডেন্স আমি কৰো মেটেৰিয়েলৰ ওপৰত মেটেৰিয়েল কে যদি আমি দৌৰি থাকো তেনেহলে আমাৰ অসুবিধা হয় this is the question that has to be asked only on the first day আজি কোনোবাই খুদিছে নো ডাউট আমাৰ নতুন এক্সপেৰিয়েন্ট আহিছে আজি খুদিছে মোস্ট ওয়েলকাম কিন্তু সেই প্ৰশ্নটোৱে যদি কন্টিনিউ হৈ থাকে যদি আপুনি 3 মাহ প্ৰিপাৰেচন কৰাৰ পাছতো যদি আপোনাৰ বুক লিষ্টখন লাগে 4 মাহ প্ৰিপাৰেচন কৰাৰ পাছতো যদি আপুনি বুক লিষ্টৰ কাৰণে হাবাথুৰি খাই ফুৰিছে then there is some lacking in your strategy ঠিক আছে আৰু মোৰ যেটো কোৰ্স আমি যেতিয়া পৰ্যায়ক্ৰমে আগবাঢ়ি গৈ থাকিম আমি দেখিম যে কোনো এক্সট্ৰা তেনেকুৱা ধৰণৰ কিতাপ কিনাৰ প্ৰয়োজনীয়তা নাই ধন ভাঙি টকা পইচা ভাঙি ঘৰত জায়গা ফুল কৰি unnecessarily কিতাপ কিনি পেলাই গুটোৱাৰ কোনো প্ৰয়োজন নাই যিখিনি আমি ক্লাছত ডিসকাস কৰিম যিখিনি নোট মেকিং আপোনালোকে কৰিব হ্যান্ড ৰিটেন নোটস যিখিনি আপোনালোকে ক্ৰিয়েট কৰিব সেই নোটস খিনি সাফিসিয়েন্ট হ'ব তাৰ বাহিৰৰ পৰা যে কিবা প্ৰশ্ন আহিব PSIR অপচনেলৰ তাৰ সম্ভাৱনা খুবেই কম গতিকে যি ৰিসাৰ্চ লেভেলৰ কাম আছে যি এক্সট্ৰা পঢ়াশুনা লেভেলৰ কাম আছে সেই কামখিনি আপোনালোকে মোৰ ওপৰত নিশ্চিন্তকে এৰি দিব পাৰিব ঠিক আছে সো এই কেটা কিছুমান বেসিক কথা যেখিনি কৈ মই আৰম্ভ কৰিব বিচাৰিছো আজি সেশনটো so let us begin first with relevance of optional subject relevance of optional subject হয়তো সকলোৱে জানে অলৰেডি আমি প্ৰিভিয়াস 2-3টা সেশনটো তাৰ বিষয়ে অলপ সলপ কথা পাতা হৈছিল মই কৈছিলো প্ৰথম সেশনত মুকেশ আৰু প্ৰথম সেশনত কৈছিল optional subject regarding এই যিখন ফাৰ্স্ট স্লাইড this is concerning optional subject in general ঠিক আছে কোনো স্পেসিফিক optional subjectৰ কথা মই ইয়াত কোৱা নাই পলিটিক্যাল সায়েন্সে হওক বা হিষ্ট্ৰীয়ে হওক বা anthropology হওক বা whatever কোনো স্পেসিফিক optional subjectৰ কথা মই নাই কোৱা what I am trying to say here is that the relevance of a optional subject is close to 500 marks ঠিক আছে এটা সাবজেক্টৰ optional paper আমি লব লাগে হেতু UPSC হওক বা APSC হওক আৰু সেই optional subjectটোৰ দুখন পেপাৰ থাকে পেপাৰ 1 পেপাৰ 2 250 marks এই কথাটো বেসিক সকলোৱে ইতিমধ্যে গম পাইছে so what I am trying to argue here is that এটা holistic approach এদি যদি এখন পেপাৰ আমি প্ৰিপেয়াৰ কৰো আমি কিমান মার্কসৰ কাৰণে নিজকে কভাৰ কৰিব পাৰো 500 মার্কস কিন্তু এই গুটেই কিখন জিএছৰ যি কিখন 4খন বা 5খন অসমৰ ক্ষেত্ৰত 5খন বা ইউপিএসসি ক্ষেত্ৰত 4খন জিএস পেপাৰ সেই জিএস পেপাৰ কিখনত আমি যেতিয়া প্ৰিপেয়াৰ কৰো আমাৰ এপ্ৰোচটো ফ্ৰেগমেন্টেড হয় আপোনালোকে জেনাৰেল ষ্টাডিজ 1 পেপাৰখন যদি চাই তাত আপোনালোকে জিওগ্ৰাফিও পঢ়িব লগা হয় আৰ্টসও পঢ়িব লগা হয় ক্ৰাফটও পঢ়িব লগা হয় হেৰিটেজও পঢ়িব লগা হয় বিভিন্নখিনি বস্তু যেতিয়া আপোনালোকে পঢ়ে এটা ওয়াইড এমাউন্ট অফ নলেজ একুৱায়াৰ কৰাৰ পাছত আপোনালোকে কিমান মাৰ্কসৰ কাৰণে অ্যাটেম্প্ট কৰে 250 মাৰ্কসৰ কাৰণে ঠিক একে ধৰণে জেনাৰেল ষ্টাডিজ 2 লৈ যদি আমি যাওঁ জেনাৰেল ষ্টাডিজ 3 লৈ যদি আমি যাওঁ বিভিন্ন টপিক কভাৰ কৰাৰ পাছত আমি কিমান কভাৰ কৰিব পাৰো 250 মাৰ্ক কিন্তু অপশনাল সাবজেক্টত আমাৰ যদি খুব ভাল হোল থাকে XYZ এনি অপশনাল সাবজেক্ট ইৰৰেসপেক্টিভ অফ দা নেম যদি আমাৰ খুব ভাল হোল থাকে আমাৰ কি হয় আমি 500 মাৰ্কৰ এটা ডাঙৰ এটা এৰিয়া আমি কভাৰ কৰিব পাৰো ঠিক আছে সো দ্যাট ইজ ভেৰি ইম্পৰ্টেন্ট ইন টার্মস অফ অপশনাল সাবজেক্ট সেই কাৰণে অপশনালত ভাল হোৱাটো খুব প্ৰয়োজন অপশনালত খুব ভাল দখল থকাটো অপশনালত খুব ভাল কন্ট্ৰোল থকাটো খুব বেছি ইম্পৰ্টেন্ট আপোনালোকে যদি প্ৰিভিয়াস ৰিজাল্ট বিলাক চাই আপোনালোকে দেখিব প্ৰত্যেক টপাৰে কিন্তু অপশনাল সাবজেক্টত বেছি ভাল কৰে জিএছত যদি কিমান টাইম লাগিব স্যার গুটি প্ৰিপেয়াৰ কৰোতে স্যার PSIR optional you will need around 5 to 6 months like juni sir ekো basic idea নাই sir Yes, একদম পৰা কৈ কেনে yes. From scratch, you will need 5 to 6 months to complete your course on PSIR optional. Then there are some subjective elements. কিছুমান subjective element থাকিব কোনে কিমান সময় দি আছে কোনে কিমান writing practice কৰি আছে কোনে কিমান engage কৰি আছে all those things যেতিয়া factor in হ'ব তেতিয়া অলপমান কথাটো হয়তো বেলেগ হৈ যাব পাৰে but if you give full dedication for 5 to 6 months your syllabus can be covered that is what I am trying to say so কিমান মান hours কে দিব লাগিব sir every day sorry so কিমান মান hours কে দিব লাগিব around 2.5 to 3 hours ধৰি দিব পাৰো initially অন্তত প্ৰথম সময়খিনি so that we are acquainted with the basic vocabulary because এটা vocabulary আছে আমি আগলৈ চাম গৈ পেলে আমি কেনে strategy বিলাক আমি আগলৈ গৈ পেলে ডিসকাস কৰিম কিন্তু মেইন কথাটো হৈছে PSIR optional টো আজি আমি কি কৰিম আজি আমি সাৰ্জাৰি কৰিম ওপেন হাৰ্ট এটা সাৰ্জাৰি কৰিম কি কৰিম সকলো একেলগে কক আজি কি কৰিম আমি open heart surgery আমি আজি একেবাৰে গুলি পেলাই PSIR optional subject টো খাই পেলাব পাৰো নেকি ইয়াৰ স্ট্ৰাকচাৰটো এই বস্তুটো আমি আজি ট্ৰাই কৰিম ওকে সো লেটস প্ৰসিড
ফেক্টৰছ চুজিং ইন অপচনেল সাবজেক্ট আগৰ ক্লাছতো আমি ডিসকাস কৰিছিলো আজি মই আকৌ হেবিলাক ডিসকাস নকৰো এইখিনি কথা অফ কোৰ্স আছে এৰিয়া অফ ইন্টাৰেষ্ট এভেইলেবিলিটি অফ ষ্টাডি মেটেৰিয়েল এভেইলেবিলিটি অফ গাইডেন্স এইখিনি অফ কোৰ্স আছে কিন্তু মই আজি যেটো টপিক ক্যাপচাৰ কৰিম যেটো টপিক মই আজি কভাৰ কৰিম হেতু নাম হৈছে কষ্ট বেনিফিট এনালাইসিস কাৰবাৰ অকমান মাইকটো হয়তো চলি আছে কাৰবাৰ মই চাই আছো ঠিক আছে অন কৰিছে নম্ৰতা শৰ্মা মাইকটো অন আছে নেকি কাইন্ডলি অফ কৰি ল'ব ওকে সো কষ্ট বেনিফিট এনালাইসিস এটো যদি কোনো ফাইনান্সৰ বা কমাৰ্চৰ ষ্টুডেন্ট আছে তালকে বেছি ৰিলেট কৰিব পাৰিব কষ্ট বেনিফিট এনালাইসিস আমি কিমান সময় দিছো আৰু তাৰ বিনিময়ত আমি কিমান মাৰ্কছৰ কাৰণে কভাৰ কৰিছো দ্যাট ইজ হোৱাট ইজ কল্ড কষ্ট বেনিফিট এনালাইসিস ইন টাৰ্মছ অফ পিকিং আপ এন অপচনেল সাবজেক্ট সো গতিকে আমি স্মাৰ্ট ওয়ার্ক কৰাৰ প্ৰয়োজন হাৰ্ড ওয়ার্কটো লাগিবই কিন্তু তাৰ লগে লগে তাতকৈ বেছি ৰেলেভেন্স থাকিব স্মাৰ্ট ওয়াৰ্কৰ আমি কেনে ধৰণে এনেকুৱা এটা অপচনেল সাবজেক্ট পিক কৰি ল'ব পাৰো যিটোৱে আমাক সহায় কৰিব ম্যাক্সিমাম এমাউন্ট অফ বস্তু কভাৰ কৰা বিকজ আমাৰ হাতত সময় খুব কম আমি টাৰ্গেট লৈছো 7 মাহ 8 মাহ বা আহিবলগীয়া অ্যাটেম্পটত ক্লিয়াৰ কৰিব কাৰণে বা নেক্সট অ্যাটেম্পটত ক্লিয়াৰ কৰিব কাৰণে আমাৰ টাৰ্গেট বহুতে টাৰ্গেট লৈছে 22 বহুতে টাৰ্গেট লৈছে 23 ৰাইট আমাৰ টাৰ্গেটটো খুব শৰ্ট টাৰ্ম গোটেই জীৱনটো বা অ্যাটেম্পট থাকিলে বুলি আমি দি থাকিব নোৱাৰিম আমি সোনকালে ক্লিয়াৰ কৰিব লাগে সো देयरफॉर কষ্ট বেনিফিট এনালাইসিসৰ ফালৰ পৰা যদি অপচনেল সাবজেক্টে কিবা এটা সহায় কৰে সেই বস্তুটো আমাৰ কাৰণে ষ্টাডি কৰা খুব ইম্পৰ্টেন্ট together with other aspects like area of interest and availability of study material ঠিক আছে so cost benefit analysis to jodi ami sao political science and international relations PSIR subject to key benefit kyo lobo lage ba kyo lobo na lage ami cost benefit analysis to koribole aji chesta korim ঠিক আছে now dekhi ase সকলো screen very important page সকলো dekhi ase hello Yes, sir. ঠিক আছে স্যার দেখি আছে ঠিক আছে যিকোনো এজনে ফটকে হয় বুলি কৈ দিলে মই তেতিয়া মানে আই ক্যান কানেক্ট যে মোৰ ভয়েসটো গৈ আছে নো ইস্যুস ঠিক আছে নো ওয়ারিজ সো টু বিগিন উইথ বহুতে হয়তো জানে যি সকলে অলৰেডি অলপমান PSIR ৰ বিষয়ে জানে তেওঁলোকে অলৰেডি এই কথা জানিব যে ইয়াত মই যিখন স্ক্ৰিনত ওলাই আছে সেইখন হৈছে প্ৰিলিমছৰ জেনাৰেল ষ্টাডিজ প্ৰিলিমছৰ এখন কোৱেশ্চন পেপাৰ সিলেবাস প্ৰিলিমছৰ সিলেবাসত যদি আপোনালোকে চাই যেটো 4 নম্বৰ পইণ্ট আছে ইণ্ডিয়ান পলিটি এণ্ড গভৰ্নেন্স Constitution, political system, Panchayati Raj, public policy, rights issues, etc. Completely and fully cover হৈ যায় যদি আমি PSIR optional subject to law. Fully cover হৈ যায়, fully coincides with PSIR optional subject. তাৰ উপৰ ইনসি এক নম্বৰত যেটো আছে current events of national and international importance সেই বস্তুখিনিও কভাৰ হৈ যায় international aspect to most importantly in the international relations part when we consider current affairs, when we consider foreign policy, when we consider neighborhood relations in terms of PSIR optional. So, মোট কথাটো যদি মই কবলৈ যাওঁ এই স্ক্ৰিনখন চোৱাৰ পাছত যিকোনো এজন ব্যক্তিয়ে যাৰ বেসিক আন্ডাৰষ্টেণ্ডিং আছে about words and about language তেওঁ ডাইৰেক্ট এটা কথাই ক'ব যে মই PSIR optionalখন ললে মোৰ maximum subject area cover হয় that does not require any rocket science, that does not require any analysis. Simply শব্দ কিটা পঢ়িব যদি পাৰে তেতিয়াই বহুতে হয়তো কৈ দিব পাৰে যে আমাক PSIR optional to ললে আমি maximum syllabus আমাৰ cover হয় so this is in terms of the prelims examination of the general studies next এতিয়া যদি আমি আগবাঢ়ো towards the mains examination general studies 2 যিখন পেপাৰ GS2 হেখনৰ কাৰণে কোৱাৰ কোনো প্ৰয়োজন নাই I'm not going to even waste time in saying that because GS2 পেপাৰখন exactly coincide কৰে with PSIR optional সকলো বস্তু আপোনালোকে যিখিনি PSIR optionalৰ পঢ়িব ফাৰ্স্ট পেপাৰত যিখিনি পঢ়িব PSIR optional সেই একেইখিনি বস্তুৱে একেবাৰে exactly আপোনালোকে পাব in terms of general studies 2 তো 200 নম্বৰৰ যিখন general studies 2 পেপাৰ থাকিব সেই 200 নম্বৰৰ general studies 2 পেপাৰখন fully cover হ'ব আপোনালোকৰ যদি আপোনালোকে PSIR optional টো লয় okay তাৰ পিছত তাৰ বাহিৰেও কিবা ওভাৰল্যাপ আছে নেকি ইন দি জেনাৰেল ষ্টাডিজ সিলেবাস জেনাৰেল ষ্টাডিজত আমি জানো 200 নম্বৰকে আমাৰ APSC 5খন পেপাৰ আছে আৰু UPSC 4খন পেপাৰ আছে সো উই আৰ ক্লোজ টু 1500 মাৰ্কস সেই 1500 মাৰ্কসত আমি কভাৰ কৰিব পাৰো নেকি আৰু কিবা এটা আমাৰ অপচনেল সাবজেক্টৰ পৰা সেইটো আমাৰ ইম্পৰ্টেন্ট পইণ্ট জেনাৰেল ষ্টাডিজ 2 ফুললি কভাৰ হল জেনাৰেল ষ্টাডিজ 1 খন যদি আমি চাও General Studies 1ত এইটো আমাৰ যেটো পলিটিক্যাল সায়েন্স সিলেবাসৰ পৰা মই কাটি আনিছো PSIR optional সিলেবাসৰ পৰা পলিটিক্যাল স্ট্ৰ্যাটেজিজ অফ ইণ্ডিয়াছ ফ্ৰীডম স্ট্ৰাগল বুলি এটা পইণ্ট আছে আমাৰ PSIR optional খনৰ ফাৰ্স্ট পেপাৰত যদি আপোনালোকে কোনোবাই চাইছে
constitutionalism to mass satyagraha, non-cooperation, civil disobedience, and so on and so forth. This is a point from the PSIR optional syllabus, which I have cut out and put here. And therefore, আপোনালোকে দেখিব যে জেনাৰেল ষ্টাডিজ 1 যিখন পেপাৰ য'ত অলপমান হিষ্ট্ৰী মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী য'ত প্ৰয়োজন থাকে সেই পাৰ্টখিনিও আপোনালোকে এই বস্তুটোৰ ওপৰত যদি নলেজ থাকে আপোনালোকৰ কভাৰ হয় no doubt answer writing skills, answer writing strategies are going to be different for general studies and for PSIR optional. একেটা প্ৰশ্নই আপোনাক জেনাৰেল ষ্টাডিজ 2 পেপাৰখনত সুধিলে আপুনি বেলেগ ধৰণে আনসাৰটো লিখিব লাগিব একেটা প্ৰশ্নই যদি PSIR optional সাবজেক্টত সুধে আপুনি বেলেগ ধৰণে আনসাৰ লিখিব লাগিব এবোৰ কেনেকৈ কৰিব লাগিব আমি পৰখিলে ডিসকাস কৰিম I have an answer writing session for fully dedicated on answer writing এটো আমি পৰখিলে ডিসকাস কৰিম so the thing is syllabus you can find a lot of overlap okay there is a lot of overlap now if you look at general studies 3 syllabus you will see that these are some of the elements যেটো মই general studies 3 syllabus খনৰ পৰা উঠাই আনিছো ঠিক আছে role of external state and non state actors in creating challenges মই গুটেখিনি পঢ়ি নি দিও এটো মই ক'ব বিচাৰিছো যে general studies 3 এটা snippet এটা সৰু স্ক্ৰিনশ্বট মই উঠাই লৈ আইছো আৰু ইয়াত পেস্ট কৰি দিছো আপোনালোকে জানিব যে এই বস্তু কিটা যদি আমি কভাৰ কৰিব লাগে আমাৰ কভাৰ হয় PSIR optional subject খনৰ পৰা ওকে তাৰ উপৰিঞ্চি GS4 খন কিহৰ পেপাৰ কোনবাই ক'ব পাৰিব না কিহৰ পেপাৰ GS4 ethics okay ethics or syllabusৰ পৰা মই এটা স্ক্ৰিনশ্বট কাট কৰি লৈ আহিছো য'ত লিখা আছে contributions of moral thinkers and philosophers from India and world এই বস্তুটোত আমি কোৰ পৰা সাপোৰ্ট পাম আমি সাপোৰ্ট পাম western political thought Plato Socrates Aristotle বিভিন্ন থিংকাৰ যিসকলক আমি পঢ়িম in PSIR optional syllabus তাৰ পৰা আমি সাপোৰ্ট পাম GS4 ৰ কাৰণে আমি ফডাৰ মেটেৰিয়েল পাম Please do not take me wrong. Answer বুঝে একেবাৰে সেম হ'ব হে কথাটো মই কোৱা নাই I am repeating once again. Answer writing বেলেগ হ'ব answer writing ৰ strategy বেলেগ হ'ব কিন্তু কন্টেন্ট বোৰ আপোনাৰ একেই হ'ব আপুনি দুবাৰ তিনিবাৰ পঢ়িব লগিয়া নহয় একেটা বস্তুকে সেই একেখিনি নলেজ লেভেলকে আপোনাৰ ৰাইটিং স্কিলছৰ ওপৰত আপুনি ডিপেন্ড কৰি জেনাৰেল ষ্টাডিজৰ কাৰণে বেলেগকে লিখিব আৰু PSIR optional কাৰণে বেলেগকে লিখিব that is going to be there answer writing is going to be different but the content যি বস্তুটো আপুনি পঢ়িব যে কিখন কিতাপ আপুনি পঢ়িব বা যি কিটা সোর্স আপুনি পঢ়িব সেই বস্তু কিটা there is going to be a cost benefit analysis in terms of PSIR optional subject is it clear এতিয়ালৈকে সকলো ক্লিয়াৰ আছে very basic একো মই সাবজেক্ট Yes, sir. I am just trying to say what are the overlap in terms of PSIR optional subject without কি কয় বুজি নাই পোৱা GS1 ৰ নহয় এই পইণ্টটো কিন্তু মই PSIR optional খনৰ পৰা কাটি আনিছো আৰু GS1 ৰ যিখন সিলেবাস তাৰ লগত এই বস্তুটোৰ আপুনি এটা সিমিলাৰিটি পাব because GS1 খন কি হয় GS1 ত কি আছে হিষ্ট্ৰী আছে সো যত আপুনি ন্যাশনাল মুভমেন্টৰ হিষ্ট্ৰীখিনি পাব কন্টেম্পৰেৰী ইণ্ডিয়ান হিষ্ট্ৰী যিখিনি পাব সেই বস্তুটো আপোনাৰ কভাৰ হ'ব এই পইণ্টটো মই এই স্লাইডখনত মেনশন কৰাটো হৈছে PSIR optional সিলেবাসৰ পৰা মই এটা পইণ্ট উঠাই আনিছো সেই বস্তুটো আপোনাৰ ওভাৰল্যাপ হ'ব আপোনাৰ সহায় হ'ব সেই আপোনাৰ ন্যাশনাল মুভমেন্ট এণ্ড এৰিয়া থাকিব সেইবিলাকত আপোনাৰ কভাৰ হ'ব Okay, sir. So I am not trying to give you any bias opinion, right? মই কোনো bias opinion দিব বিচাৰা নাই আপোনালোকে PSIR optional টো লবই লাগিব মই সেই কথাটো ক'ব যোৱা নাই I am just giving you a very unbiased factual representation এটো ফ্যাক্ট হয় these overlaps are the factual representation fact wise যিখিনি overlap আছে মই সেইখিনিহে ডাইৰেক্ট আপোনালোকৰ আগত আজি ইয়ালে লৈ আহিছো now other benefit ইমানখিনি overlap দেখাৰ পাছতো আৰু কিবা বেনিফিট আছে বুলি আপোনালোকে কোনবাই ভাবিব পাৰে না PSIR optional বা যিকোনো এটা optional subject yes in case of PSIR optional you will see that there are lot more benefits there are many other benefits in addition to the overlap that you have in terms of general studies papers ঠিক আছে ethics ৰ লগত overlap আছে মই অলৰেডি কৈছো essay যিখন পেপাৰ হ'ব সেই essay পেপাৰখনত আপোনালোকৰ এটা প্ৰশ্ন আহাৰ একেবাৰে হাই পসিবিলিটি যত পলিটিক্স ৰিগাৰ্ডিং হ'ব যত আপোনালোকৰ কন্টেম্পৰেৰী বা পলিটিক্যাল ইস্যুজ ৰিগাৰ্ডিং এটা কোৱেশ্চন essay পেপাৰখনত যে থাকিব that is very much certain so সেই কাৰণে essay writingতো আপোনাৰ সহায় হোৱাৰ এটা সম্ভাৱনা থাকে থাৰ্ড যেটো ৰিকোয়াৰমেন্ট আছে হেতু হৈছে নো প্ৰায়ৰ নলেজ ইজ ৰিকোয়াৰ্ড মই অলৰেডি কৈছো আমাৰ যেটো PSIR optional কোৰ্স হ'ব তাত আপোনালোকে একেবাৰে চিন্তা কৰিবলগীয়া কথা নাই যে মই কোনোদিনে প্লেটোৰ নামে শুনা নাই মই কোনোদিনে সক্ৰেটিছৰ নামে শুনা নাই জাস্টিস বুলি ক'লে মই অকল সিনেমাতে দেখিছো অকল সানি দেওলকে দেখিছো তাৰিখ পে তাৰিখৰ কথা কৈ আছে মই তাৰ বাহিৰে কি জানো জাস্টিসৰ কথা বা মই কোৰ্টৰ কথা কি জানো বা মই ইকুৱেলিটিৰ কথা কি জানো মই লিবাৰ্টিৰ কথা কি জানো
you do not need to worry about that in terms of PSIR optional, because even if you have the very basic understanding of the language, English to jodi apni basic understanding ase, then you are not going to find much difficulty in coping up with challenges of PSIR optional. ঠিক আছে? আৰু যেটো fourth very important thing is that majority of the topics are interrelated. Majority of the topics are interrelated. আপুনি যদি western political thought যেতিয়া তোমালোকে এবাৰ কমপ্লিট কৰিবা, when you will learn the concepts of Plato and learn the concepts of Socrates and Aristotle and their concepts of justice and their concept of ideal state and so on and so forth, যেতিয়া justiceৰ concept টো তোমালোকে আৰম্ভণি বা শিকিবলৈ আৰম্ভ কৰিবা in terms of Plato হওক বা Aristotle হওক বা so on and so forth, তেতিয়া তোমালোকে দেখিব পাৰিবা যে many of the things are related, many of the things are connected with each other. Plato Aristotle to cover কৰাৰ পাছত তোমালোকে দেখিবা যে আহিবলগীয়া পলিটিক্যাল ফিলসফাৰ খিনি, আহিবলগীয়া পলিটিক্যাল থিংকাৰ খিনি খুব বেছি ৰিলেটেড। তেওঁলোকে either Aristotle is critiquing Plato or Aristotle is adding something to Plato's ideas. সেইকাৰণে তোমালোকে দেখিবা যে প্লেটোৰ ওপৰত যেতিয়া দখল আহি যায়, এৰিষ্টটলটো মোটামুটি সহজ হৈ যায়, বিকজ এৰিষ্টটলে আইডাৰ ক্ৰিটিক কৰি আছে অৰ কিবা এটা এড কৰি আছে। ঠিক তেনেকৈ একে ধৰণে সোশ্যাল কন্ট্ৰাক্ট বুলি এটা বস্তু আছে। সোশ্যাল কন্ট্ৰাক্ট থিয়ৰিষ্ট আমি যদি থমাস হবছৰ কথা যদি আমি প্ৰথমতে শিকি ল'ব পাৰোঁ, থমাস হবছে কি কৈছে, একেবাৰে যদি সাধাৰণ উদাহৰণ এটা মই দিবলৈ যাওঁ, তেখেতে কৈছে যে ষ্টেটটো কেনেকৈ ফৰ্ম হয়। আমি যে দেখিছোঁ, আমি যে আমাৰ চৌপাশে যে পুলিচ দেখিছোঁ, মিলিটাৰী দেখিছোঁ, এটা এডমিনিষ্ট্ৰেটিভ মেকানিজম দেখিছোঁ, এটা বিউৰ'ক্ৰেচি দেখিছোঁ, সেইটোক ষ্টেট বুলি কোৱা হয়। সেই যিটো গোটেই এণ্টায়াৰ মেকানিজমটো আছে তাক ষ্টেট বুলি কোৱা হয়। এই ষ্টেটৰ সৃষ্টি কেনেকৈ হয় সেই কথাটো ক'ব বিচাৰিছে সোশ্যাল কন্ট্ৰাক্ট থিয়ৰি যে এটা পাৰ্টিকুলাৰ ৱেট। তেওঁলোকে কৈছে যে এটা এনেকুৱা সময় আহিল য'ত গোটেই ইণ্ডিভিজুৱেলবিলাকে, গোটেই মানুহবিলাকে লগ লাগি ডিচাইড কৰিলে যে আমাৰ এটা যদি ষ্টেট নাথাকে, আমাৰ যদি নিয়ম নাথাকে, আমাৰ যদি কোনো আইন নাথাকে, আমাৰ যদি কোনো কানুন নাথাকে, আমাৰ জীয়াই থকা খুব অসুবিধা হ'ব। সেইকাৰণে আমাক এই নিয়ম কানুনৰ প্ৰয়োজন হয়, সেইকাৰণে আমাক এখন ষ্টেট লাগে বুলি এটা সময় এনেকুৱা আহিছিল য'ত মানুহে বস্তুটো ৰিয়েলাইজ কৰিছিল আৰু সকলোৱে একেলগে আহি পেলাই এটা ছ'চিয়েল কন্ট্ৰেক্ট বনাইছিল। এখন কন্ট্ৰেক্টৰ মাধ্যমতে ষ্টেটখন ফৰ্ম হয় বুলি ছ'চিয়েল কন্ট্ৰেক্ট থিয়ৰিষ্টসকলে কৈছে। এনেকৈ বিভিন্ন থিয়ৰিষ্ট আছে, ডিভাইন ৰাইট থিয়ৰিষ্ট আছে, তেওঁলোকে কৈছে যে ভগৱানে ক্ৰিয়েট কৰে ষ্টেটখন, ৰজাক ভগৱানে পঠাইছে আমাৰ ওপৰত শাসন কৰিবৰ কাৰণে, আমাৰ জীৱনবোৰ ভাল কৰিবৰ কাৰণে। আমি খুব কাজিয়া লাগি থাকোঁ, আমি অসুখ শান্তিৰ মাজত থাকোঁ, সেইবোৰ ছল্ভ কৰিবৰ কাৰণে ভগৱানে ৰজাক পঠাইছে, হি হেজ চাম ডিভাইন ৰাইটছ। তেনেকুৱা ধৰণৰ বিভিন্ন থিয়ৰি আছে অফ অৰিজিন অফ ষ্টেট। মই কথাটো ক'ব বিচাৰিছোঁ যে এটা থিয়ৰিৰ ওপৰত যদি আমাৰ ভাল দখল হৈ যায়, আমি বাকী বস্তুবোৰ ৰিলেট কৰিব পাৰোঁ। মেনি অফ দ্য থিংছ আৰ ইণ্টাৰ ৰিলেটেড। আমি ছ'চিয়েল কন্ট্ৰেক্টৰ আণ্ডাৰষ্টেণ্ডিংটো যেতিয়া পাই যাওঁ, আমি তিনিজন থিংকাৰ কভাৰ কৰিব পাৰোঁ। আমি থমাস হবছক কভাৰ কৰিব পাৰোঁ, আমি জন লকক কভাৰ কৰিব পাৰোঁ, আৰু আমি ৰুছক কভাৰ কৰিব পাৰোঁ। আৰু পৰ্যায়ক্ৰমে কণ্টেম্পৰেৰী টাইমছত আমি জন ৰলছকো কভাৰ কৰিব পাৰোঁ। আৰু আপোনালোকে দেখিব যে PSIR অপশ্যনেল চিলেবাছত কুৱেশ্যন পেপাৰত এইকেইজন থিংকাৰৰ ভিতৰত এটা প্ৰশ্ন যে আহিব, সেইটো 200% খাটাং। যদি নাহে মই পঢ়ুৱাই বাদ দিব পাৰিম, কিমানটোলৈকে আমি ক'ব পাৰোঁ যে these philosophers are going to be asked 200% with certainty. ঠিক আছে? চ' সেইটো কথাকে মই ক'ব বিচাৰিছোঁ যে these things are interrelated. কিছুমান এটা বাস্কেট ফুল অফ টপিক আছে, সেই টপিকখিনিৰ ওপৰত যদি আমাৰ ভাল হোল হৈ যায়, then we do not find much difficulty in connecting other things in political science and international relations. ঠিক আছে? নেক্সট বেনিফিট হৈছে ইট ৱাইডেন্স দ্য ৱৰ্ল্ড ভিউ। বহুতখিনি আমি কাৰেণ্ট এফেয়াৰ্ছৰ লগত জড়িত হৈ থাকিব লগা হয়, আমি IR গোটেইখিনি বস্তু আমি জানো। ত' আমাৰ যিটো থিংকিং লেভেল, আমাৰ যিটো ৱৰ্ল্ড ভিউ, সেই ৱৰ্ল্ড ভিউটো বহুত বেছি ৱাইড হৈ যায়। ভকেবুলাৰীটো ইম্প্ৰুভ হয় আনডাউটেডলি। আমি যেতিয়া মাৰ্কছে কোৱা কিবা কিবি বস্তু ব্যৱহাৰ কৰিব পাৰোঁ, মাৰ্কছৰ কনচেপ্ট, ফৰ ইনষ্টেঞ্চ মাৰ্কছে এলিয়েনেশ্যন শব্দটো ব্যৱহাৰ কৰিছে, এলিয়েনেশ্যনৰ এটা কনচেপ্ট দিছে। সেই তেনেকুৱা ধৰণৰ কনচেপ্টুৱেল যিবিলাক ৱৰ্ড, তেনেকুৱা ধৰণৰ ভকেবুলাৰীবোৰ আমাৰ কাৰণে খুব সহায় কৰে, আমাৰ আনচাৰ ৰাইটিংটো খুব বেটাৰ কৰে। তাৰপিছত নিউজ পেপাৰ ৰিডিংটো খুব চিম্প্লিফাইড হৈ যায়। আপোনালোকে যেতিয়া পলিটিকেল চায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ ৰিগাৰ্ডিং কনচেপ্টবিলাক শিকি যাব, আপোনালোকৰ নিউজ পেপাৰ ৰিডিংটো বহুত সহজ হৈ যাব। You will find it very simple to connect with the vocabulary of the newspaper. আপোনালোকে যদি এডিটৰিয়েল কলমছবিলাক চাই, if you pick up the editorial columns for instance of C. Rajamohan or Pratap Bhanu Mehta or Christoph Zefferlot, এনেকুৱা ধৰণৰ থিংকাৰ কিজনৰ যদি আপোনালোকে এডিটৰিয়েলবিলাক উঠাই চাই, আপোনালোকে দেখিব যে vocabulary is from PSIR optional. You will not find a chemistry vocabulary there. You will not find a physics vocabulary there. Hydrogen, oxygen, nitrogenৰ কথা তেওঁলোকে নাপাতে। আপোনালোকে দেখিব that the vocabulary is coming from politics. Vocabulary is coming from PSIR. Okay, so newspaper reading and all those things, a holistic view to develop কৰিবলৈ খুব সহজ হৈ যায়। Confidence for interview বহুত বেছি বাঢ়ি যায়, because you know what is happening around you.
আপোনাৰ এটা ভিউ পইণ্ট থাকে, আপোনাৰ এটা সে থাকে ইন দ্য থিংছ দ্যাট আৰ হেপেনিং এৰাউণ্ড ইউ, আপুনি এটা ভিউ পইণ্ট ডেভেলপ কৰিব পাৰে। Therefore, that is also an important benefit. ঠিক আছে, গোটেই বেনিফিটখিনি মই এটা কৈ নপঢ়ো, আপোনালোকে স্ক্ৰীনত দেখি আছে গোটেই বেনিফিটখিনি। So anyways, যদি আপোনালোকৰ সিলেকশন যেতিয়া হ'ব, তেতিয়া আপোনালোকে এনেও পলিটিকেল সায়েন্স এণ্ড ইন্টাৰনেশ্যনেল ৰিলেশনছ পঢ়িব লাগিব। As a part of your training also you will be learning this, because without knowing the basics of polity, without knowing the basics of the political system of the country, the governance system of the country, you cannot be a bureaucrat. পৰীক্ষাটো আপোনালোকে এটা বেলেগ অপচনেল লৈ পাছ কৰাৰ পাছতো আপোনালোক যেতিয়া ষ্টাফ কলেজলৈ যাব, আপোনালোকক তেতিয়া এইবিলাক বস্তু শিকিবই লাগিব। To be a bureaucrat, you have to know the political system. So therefore, all these things are a part of this package deal called political science and international relations. তাৰ ফলতে আমি দেখো যে বহুত ষ্টুডেণ্টে PSIR অপচনেল লয়। হাজাৰৰ ওচৰত মোটামুটি প্ৰত্যেকবাৰ UPSC-ত থাকে ষ্টুডেণ্টে PSIR অপচনেলটো সিলেক্ট কৰে। আৰু সিলেকশনো আমি দেখিবলৈ পাইছো around 80 to 100 সিলেকশন মোটামুটি 2016 2015 মানৰ পৰা around 80 to 100 সিলেকশন হৈ আছে PSIR অপচনেল সাবজেক্ট লৈ পেলাই। একেবাৰে খুব পপুলাৰ গ্ল্যামাৰাস PSIR অপচনেলৰ এজন ক্যান্ডিডেট আছে, কোনোবাই নাম ক'ব পাৰিব নেকি UPSC-ৰ? খুব গ্ল্যামাৰাস। টিনা দাবী। এক্স্যাক্টলি, টিনা দাবী। টিনা দাবী 2015 চনৰ পৰা খুব বেছি পপুলাৰাইজ কৰি দিছে PSIR অপচনেলটো, বিকজ তেখেতে ফালি পঠিয়াইছে PSIR অপচনেলত। ইমান বেছি নম্বৰ পোৱা মানে আগতে তেনেকুৱা মানুহ নাছিলেই। তেখেতে একেবাৰে 70%-ৰ ওচৰা-ওচৰি মাৰ্কছ PSIR অপচনেল সাবজেক্টত তেখেতে স্কোৰ কৰিছিলে। সো তেখেতে ক্লিয়াৰ কৰাৰ পাছত আমি দেখিবলৈ পাইছো যে PSIR optional has been more and more taken up by students these days. So that is another thing. এইটো এটা ৰাফ ষ্টেটিষ্টিক্স আছে 16 17 18 19 এনেকুৱা বিলাকৰ around 80 to 100 এস্পিৰেন্টে PSIR অপচনেল লৈ পেলাই ক্লিয়াৰ কৰিছে। সো নাও স্ট্ৰাকচাৰ লৈ যাওঁ। এতিয়ালৈকে ক্লিয়াৰ আছে? অলপ কমপ্লেক্স হ'ব এটা ডিসকাশনটো। এতিয়ালৈকে সকলো ক্লিয়াৰ আছে? বেসিক কথাই কৈ আছো মই। Yes, sir. ঠিক আছে, এতিয়া আগবাঢ়িছো। অলপমান কমপ্লেক্স হ'ব বিকজ আমি সিলেবাসটোৰ আৰু অলপমান ভিতৰলৈ সোমাবলৈ চেষ্টা কৰিম। দুখন পেপাৰ আছে, এই দুইখন পেপাৰতে দুটা পাৰ্ট আছে। ওকে, সো ব্ৰড 4টা পাৰ্ট হৈ যায় আমাৰ কাৰণে। আৰু সেই ব্ৰড 4টা পাৰ্টতে আমি কি ক'ব পাৰো যে more or less 2 parts are very very static and 2 parts are very very dynamic. ঠিক আছে, 2 parts are very very static ত আমি ক'ব পাৰো পলিটিক্যাল থিওৰি বা ওয়েস্টার্ন পলিটিক্যাল থট বা ইন্ডিয়ান পলিটিক্যাল থট বা কম্পাৰেটিভ পলিটিক্স। সেই তেনেকুৱা ধৰণৰ বস্তুবিলাক আমি দেখিবলৈ পাওঁ খুব বেছি থিওৰি লেভেলৰ বস্তুখিনি খুব বেছি ষ্টেটিক, আৰু সেই কাৰণে সেই বস্তুখিনি আমাৰ খুব বেছি চ্যালেঞ্জিং নহয়। আমি সেই বস্তুখিনি অলপমান যদি ভালকৈ যদি ষ্টাডি কৰোঁ অলপ প্ৰথম 1.5 মাহ 2 মাহ, তেতিয়া আমি এই গোটেই বস্তুখিনি আহৰণ কৰি ল'ব পাৰোঁ আৰু আমাৰ বেগত সেই বস্তুখিনি থাকি যায়। This is very interesting about PSIR optional. মই কেইবছৰ ধৰি PSIR optional পঢ়াই আছো বা PSIR লগত লাগি আছো। মই এই কথাটো ক'ব পাৰো যে PSIR আপুনি যিখিনি বস্তু শিকে সেই বস্তুখিনি থাকি যায় আপোনাৰ লগত। You cannot unlearn those things. You cannot undo those things. আপুনি সেই বস্তুবোৰ দেখিবলৈ ধৰে নিজৰ আশে-পাশে, নিজৰ ওচৰে-পাজৰে, যেতিয়া নিউজ পেপাৰখন পঢ়ে, যেতিয়া বাতৰিটো দেখে, যেতিয়া বজাৰলৈ যায়, আপুনি সকলোতে আপুনি দেখিবলৈ আৰম্ভ কৰে PSIR optionalখন যদি আপুনি deeply study কৰে। So that is also one of the very interesting thing about PSIR optional. So paper 1 খনত দুটা পাৰ্ট আছে, বহুতে হয়তো জানে। পলিটিক্যাল থিওৰি এণ্ড ইণ্ডিয়ান পলিটিক্সৰ এটা পাৰ্ট আছে আৰু ইণ্ডিয়ান গভৰ্নমেণ্ট এণ্ড পলিটিক্সৰ এটা পাৰ্ট আছে। ইয়াৰ ভিতৰত ষ্টেটিক কোনটো আৰু ডাইনামিক কোনটো ক'ব পাৰিব না কোনবাই পেপাৰ 1ৰ? Static to political theory. Very simple. আৰু dynamic to Indian government politics. Yes, Indian government and politics ত আমি ইণ্ডিয়ান পলিটিৰ কথা যেতিয়া ষ্টাডি কৰিম, that is obviously going to be very very dynamic. নতুন এমেন্ডমেন্ট হৈ থাকিব, নতুন সুপ্ৰিম কোৰ্টৰ জাজমেন্ট আহি থাকিব, নতুন ল আহি থাকিব, নতুন কথাবাৰ্তা চলি থাকিব in the political system. Therefore, this part is going to be very very dynamic and we are going to be fully dependent on current affairs in this particular area. ঠিক আছে, তাৰ পিছত পেপাৰ 2 যদি আমি চাবলৈ যাওঁ, ইয়াত কোনটো ষ্টেটিক কোনটো ডাইনামিক কোনবা ক'ব পাৰিব? অলৰেডি কৈছিলে অলপ। Comparative politics to static. আৰু ইণ্ডিয়া এণ্ড ওয়ার্ল্ড ইন্টারন্যাশনাল রিলেশন তো আর দুইটাই ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ যিটো পাৰ্ট, ইন্টাৰনেশ্যনেল ৰিলেশ্যনছৰো আকৌ দুটা পাৰ্ট আছে। পাৰ্ট বি খন পেপাৰ 2 খন যদি আমি চাবলৈ যাওঁ, এই ইন্টাৰনেশ্যনেল ৰিলেশ্যনছৰো দুটা পাৰ্ট আছে। ইন্টাৰনেশ্যনেল ৰিলেশ্যনছৰ এটা ষ্টেটিক পাৰ্ট আছে, য'ত আপোনালোকে যদি সিলেবাসখন পঢ়ে আপোনালোকে দেখিব য'ত লিখা আছে থিওৰিজ অফ ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ, কনসেপ্ট অফ ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ। ফৰ এক্সাম্পল নেশ্যন ষ্টেট বুলি কাক কয়, ফৰ এক্সাম্পল ষ্টেট বুলি কাক কয়, নেশ্যন বুলি কাক কয়। ষ্টেট আৰু নেশ্যনৰ মাজত যে এটা ডিফাৰেন্স আছে, state is not necessarily nation, a nation is not necessarily a state.
নেশ্যন ষ্টেটৰ এটা বেলেগ ডিফাৰেন্স আছে সেই গোটেই বস্তুখিনি যেতিয়া আপোনালোকে শিকিব বেলেন্স অফ পাৱাৰ বুলি কাক কয় সিকিউৰিটি ডাইলেমা বুলি কাক কয় নিউক্লিয়াৰ আৰ্মছ ৰেচ বুলি কাক কয় নিউক্লিয়াৰ ডিটাৰেন্স বুলি কাক কয় প্ৰিএম্পটিভ ৱাৰ বুলি কাক কয় এনেকুৱা ধৰণৰ বস্তুবিলাক যিবোৰ আছে যিবোৰ ষ্টেটিক বস্তু য'ৰ ডেফিনেশ্যন ৱাইজ বস্তু ডেফিনেশ্যন লেভেলৰ বস্তু সেই বস্তুখিনি এটা বেলেগকৈ পাৰ্ট আছে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ থিয়ৰী বা কনচেপ্টছ কিন্তু পাৰ্ট বি যিটো ইণ্ডিয়া এণ্ড দ্য ৱৰ্ল্ড সেইটো ভেৰি ভেৰি ডাইনামিক কিয় বিকজ দিছ ইজ বেছড অন ফৰেন পলিচি আপোনালোকে জানিব লাগিব ইণ্ডিয়াজ নেইবাৰহুড পলিচি আপোনালোকে জানিব লাগিব ইণ্ডিয়া US ৰিলেশ্যন আপোনালোকে জানিব লাগিব ইণ্ডিয়া চাইনা ৰিলেশ্যনছ বিভিন্ন বস্তু জানিব লাগিব আৰু এই পাৰ্টটোৱে অভাৰলেপ হৈ গৈ পেলাই জেনাৰেল ষ্টাডিজ টুৰ যিটো ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ বা ফৰেন পলিচি পাৰ্ট আছে ত' দেয়াৰফৰ ফৰেন পলিচি যিটো পাৰ্ট এই ফৰেন পলিচি পাৰ্টটো ভেৰি ভেৰি ডাইনামিক এণ্ড দেট এগেইন ইজ বেছড অন কাৰেণ্ট এফেয়াৰ্ছ ঠিক আছে এইবিলাক কোনো চিন্তা কৰিবলগীয়া কোনো কথা নাই বিকজ আহিবলগীয়া ক্লাছবিলাকত আমি এইবিলাক আৰু ফাৰ্ডাৰ ব্ৰেকডাউন কৰিম আৰু ফাৰ্ডাৰ আমি কেনেকৈ বস্তুবিলাক কনজিউমেবল আৰু পেলেটেবল কৰিব পাৰোঁ তাৰ কাৰণে আমি আহিবলগীয়া ক্লাছবিলাকত আৰু ফ'কাছ কৰিম চ' এই ষ্ট্ৰাকচাৰটো দেখি পেলাই একো কমপ্লেক্সিটি বা একো ভয় খাবলগীয়া বা একো এপ্ৰিহেনশ্যন ল'বলগীয়া তেনেকুৱা কোনো কথা নাই বিকজ যিখিনি পঢ়োৱা হয় তাৰ পৰা বাহিৰৰ প্ৰশ্ন অহাৰ সম্ভাৱনা খুব কম কোনোবা যদি GS2 ষ্টুডেণ্ট ইয়াত আছে যোনে আমাৰ লগত বৰ্তমান ফাউণ্ডেশ্যন কৰ্চত GS2 কৰি আছে তেওঁলোকে ক'ব পাৰিব যে ক্লাছত আমি ডিছকাছ কৰা ক্লাছত মই ডিছকাছ কৰা ফৰেন পলিচি ৰিগাৰ্ডিং তিনিটাই প্ৰশ্ন এইবছৰ পৰীক্ষাত আহিছে জেনেৰেল ষ্টাডিজ টুত আমি কোৱা হৈছিলে অলৰেডি যে US আৰু চাইনা ৰিগাৰ্ডিং যিটো ৱাৰ বা কনফ্লিক্ট চলি আছে যিটো ট্ৰেড ৱাৰ চলি আছে তাৰ ওপৰত প্ৰশ্ন অহাৰ সম্ভাৱনা আছে প্ৰশ্ন আহিছে SCO চাংঘাই কৰ্পৰেশ্যন অৰ্গেনাইজেশ্যনৰ ওপৰত প্ৰশ্ন নাহিলে মই পঢ়ুৱাই বাদ দিম বুলি কৈছিলোঁ সেইটো প্ৰশ্ন আহিছে কোৱাড আৰু অকাছৰ ওপৰত যদি প্ৰশ্ন নাহে মই পঢ়ুৱাই বাদ দিম বুলি কৈছিলোঁ সেইটো প্ৰশ্নও আহিছে চ' আপোনালোকে ইমান বেছি চিন্তা কৰিবলগীয়া কথা নাই বিকজ এটা পেটাৰ্ণ আছে এটা ষ্ট্ৰেটেজি আছে সেই ষ্ট্ৰেটেজিটোৰ বাহিৰত যে কুৱেশ্যন আহে তাৰ সম্ভাৱনা খুব কম থাকে এতিয়া ডিপেণ্ড কৰে কিমান ভাল আনচাৰ আপোনালোকে লিখিব পাৰে আৰু কিমান ভাল নিজৰ ফালৰ পৰা এফৰ্ট আপোনালোকে দিব পাৰে দেট ইজ গোইং টু বি ইয়ৰ ক্ৰেডিট ঠিক আছে নাও লেট আছ গ' টু পেপাৰ 1 পাৰ্ট A most static but most complex and most relevant to মই capital letters or block letters ত লিখি দিছো most যিমান লাগে most লগাই দিব পাৰে আপোনালোকে most relevant part of the syllabus because এই পাৰ্টটোত যদি গৰ্বৰ কৰে এই পাৰ্টটোত যদি দখল নাথাকে তিনটা C লাগিব you need a 3 C's approach for this particular part conceptual clarity লাগিব continuity লাগিব আৰু এই দুইটা বস্তু যেতিয়া থাকিব তেতিয়া আপোনালোকৰ এটা কনফিডেন্স ক্ৰিয়েট হ'ব নহলে you are going to mess up this particular part ঠিক আছে খুব সহজ খুব টেকনিক্যাল বস্তুবিলাকৰ লিংক আছে ইটোৰ লগত হিটোৰ কানেকশ্যন আছে কিন্তু যদি এই পাৰ্টটো মিছ কৰে তেনেহলে অসুবিধা হ'ব ইন এন্টায়াৰ PSIR সাবজেক্ট বিকজ আপোনালোকৰ আনসাৰ ৰাইটিংটো ডেভেলপ নহব যদি এই পাৰ্টটো আপোনালোকে ক্লিয়াৰ কৰিব নোৱাৰে ঠিক আছে ওয়েলজাৰে কি ইকুৱেলিটি কনসেপ্ট দিছে জন ৰলছে কি ইকুৱেলিটি কনসেপ্ট দিছে ৰবাৰ্ট মজিকে কি ইকুৱেলিটি কনসেপ্ট দিছে হলখলিয়াকৈ যেতিয়া আপোনালোকে গোটেই বস্তুখিনি কানেক্ট কৰিব পাৰিব আপোনালোকে যেতিয়া মাকিয়াভেলিয়ে দিয়া ৱাৰৰ কনসেপ্টৰ লগত আপোনালোকে যেতিয়া কটিলিয়াৰ ৱাৰৰ কনসেপ্টটো ক্লিয়াৰ যেতিয়া কানেক্ট কৰিব পাৰিব ষ্টেটক্ৰাফ্টৰ কনসেপ্টটো যেতিয়া আপোনালোকে কানেক্ট কৰিব পাৰিব প্লেটো আৰু জন ৰলছৰ জাস্টিস যেতিয়া আপোনালোকে কানেক্ট কৰিব পাৰিব একদম এনেকুৱা আপোনালোকৰ চুটকিট ক্লিয়াৰ হৈ যাব তেতিয়া PSIR অপচনেলৰ কনসেপ্ট বিলাক so therefore this part is very important very relevant therefore what is the way out is that you have to walk very slowly in this particular part খুব সাৱধানে লাহে লাহে আগবাঢ়িব লাগিব এক মাহ লাগক ডেৰ মাহ লাগক no issues you can go very slowly and you can cover up all these things conceptual control এটা লাগিব এই গোটেই ওয়ার্ড খিনিৰ ওপৰত মই ইয়াত 10খন কিতাপ কৈ দিব পাৰো you can go and read Sushila Ramaswamy and Mukherjee you can go and read VR Mehta for Indian political thought you can read Pantham and Dodge for Indian political thought আপোনালোকে এই কিতাপখন উঠাই পঢ়িব পাৰে কিন্তু সেই কিতাপখন উঠাই পেলাই আপুনি যেতিয়া because all of those are discipline heavy books those are discipline centric and discipline heavy books BA student BA political science MA political science MPhil political science তেনেকৈ পঢ়াই এইবিলাক কিতাপ those are discipline heavy books সেই বুক বিলাক আপোনালোকে ক্লিয়াৰ কৰি পঢ়ি কনসেপচুৱেল ক্লিয়াৰিটিটো আনি আনসাৰ এটা লিখিবলৈ in Indian political thought you will need at least 2 months at least 3 months right সেই কাৰণে এই বস্তুটোত আমি যদি সাধু কথাৰ দৰে এই বস্তুখিনি যদি আমি শিকিব পাৰো সাধু কথাৰ দৰে কোনোবাই নেৰেট কৰি দি পেলাই যদি আমাক কথাখিনি ক'ব পাৰে আমি যাতে কানেক্ট কৰিব পাৰো তেতিয়া হলে আমাৰ কাৰণে অলপ সহজ হয় because this is the most complex and most relevant part of the syllabus ঠিক আছে পেপাৰ 1 পাৰ্ট B লৈ এতিয়া যাওঁ পেপাৰ 1 পাৰ্ট B টো এটাই পাৰ্ট ক'বলৈ গ'লে পাৰ্ট B
কিন্তু তাক আমি আৰু অলপমান কনভিনিয়েন্সৰ কাৰণে কি কৰিব পাৰোঁ ফাৰ্ডাৰ 3টা পাৰ্টত ডিভাইড কৰিব পাৰোঁ তাৰে এটা পাৰ্ট সকলোৱে সিলেবাসখন চাই আছে নে সকলোৰে মুখৰ আগত সিলেবাসখন আছে নাই আছে স্যার যোনে PSIR অপশনাল লম বুলি ভাবিছে তেওঁৰ কাৰণে আটাইতকৈ বেষ্ট মেটেৰিয়েল কি হয় জানেনে সিলেবাস Yes, sir. গোটেই ছমাহত আটাইতকৈ বেছি পঢ়িবলগীয়া মেটেৰিয়েলটো হৈছে এই সিলেবাসখন Yes, sir. ডেইলি পঢ়িব লাগিব এই সিলেবাসখন পঢ়িবলৈ বহাৰ আগতে ডেইলি সিলেবাসখন পঢ়িব লাগিব সিলেবাসখন আখৰে আখৰে দাড়ি কমা ফুল ষ্টপ পৰ্যন্ত মনত থাকিব লাগিব এইটোৱে এটা মেটেৰিয়েল যেটো আপোনাক মই ৰিকমেন্ড কৰিম আজি ডেটত সিলেবাস ইজ দা মোস্ট এসেনশিয়াল মেটেৰিয়েল দেই হেতু পঢ়িব লাগিব একদম হলখলিয়াকে মুখস্থ হ'ব লাগিব সো देयरफॉर আপোনালোকে যদি সিলেবাসটো জানে সিলেবাসটো দেখিছে এই পাৰ্টটো আমি যদি উঠাই আনো এই পাৰ্টটো আমি কি বুলি আমি এনেকুৱা এটা কোনবা টাৰ্ম ক'ব পাৰিব নেকি এনেকুৱা কোনবা এটা ফেজ ক'ব পাৰিব নেকি যে ফেজটোত আমি এই পাৰ্টটো ভৰাব পাৰো কিবা এটা ফেজ ক'ব পাৰিব নেকি ইণ্ডিয়ান পলিটিক্সৰ এটা ফেজৰ কথা ক'ব পাৰিব নেকি কোনবা Pre-independence era. Pre-independence very good কোনে কৈছে Sir, my Okay, very good. এটুক আমি প্ৰি ইন্ডিপেন্ডেন্স ফেজত লব পাৰো যত আমাৰ কনস্টিটিউশনখন আমি সেই পজিশনটো লৈকে লব পাৰো যত আমাৰ কনস্টিটিউশনৰ লেখামেলা বিলাক চলিছে আমি কনস্টিটিউয়েন্ট এসেম্বলি ফৰ্ম কৰিছো আমি কনস্টিটিউশন লেখামেলা আৰম্ভ কৰিছো আৰু এটা প্ৰি ইন্ডিপেন্ডেন্স ফেজত আছো আমি আমাৰ ইন্ডিপেন্ডেন্স স্ট্ৰাগল কেনেকুৱা ধৰণৰ আছিল আমাৰ ইন্ডিপেন্ডেন্স স্ট্ৰাগলত কাৰ কেনেকুৱা ৰোল আছিল এনেকুৱা ধৰণৰ কোৱেশ্চনছ আহে ইনফেক্ট মোৰ যেটো এতিয়া আমাৰ লুচেন্ট আইএছত যেটো আমাৰ টেষ্ট সিৰিজ চলি আছে তাতে এনেকুৱা ধৰণৰ কোৱেশ্চন মই কিছুমান দিছো হোৱাট ইজ দা দলিত পাৰ্সপেক্টিভ অন নেশনাল মুভমেন্ট what is the Marxist perspective on national movement what is the liberal perspective on India's national movement এই বস্তুবিলাক আপোনালোকে কেতিয়া ক্লিয়াৰ কৰিব পাৰিব যেতিয়া আপোনালোকৰ পেপাৰ 1 পাৰ্ট A টো ক্লিয়াৰ থাকিব যেতিয়া আপোনালোকে বুজি পাব যে লিবাৰেলৰ অৰ্থ কি সোশিয়ালৰ অৰ্থ কি মাৰ্ক্সিজমৰ অৰ্থ কি যেতিয়া এই বস্তুখিনি আপোনালোকে বুজি পাব তেতিয়া এই পাৰ্ট বিলাক আপোনালোকৰ সহজ হ'ব আৰু এই পাৰ্টটো আমি প্ৰি ইন্ডিপেন্ডেন্স পাৰ্টত ৰাখি পেলাই প্ৰি ইন্ডিপেন্ডেন্সৰ ষ্ট্ৰেটেজি প্ৰি ইন্ডিপেন্ডেন্সৰ কাৰণে এটা বেলেগ ষ্ট্ৰেটেজি আছে প্ৰিপেয়াৰ কৰা এই প্ৰি ইন্ডিপেন্ডেন্সৰ কাৰণে যি ষ্ট্ৰেটেজি আছে সেই ষ্ট্ৰেটেজি ব্যৱহাৰ কৰি পেলাই আমি এই পাৰ্টৰ সিলেবাসটো কভাৰ কৰিব পাৰো তাৰ পিছত এই পাৰ্টটো আমি কি বুলি দিব পাৰো এই পাৰ্টটো আমি দিব পাৰো ইণ্ডিয়ান পলিটি পাৰ্টত ৰাইট ইণ্ডিয়ান পলিটিৰ কাৰণে আমি যেটো প্ৰিপাৰেচন কৰিম জেনাৰেল ষ্টাডিজ 2 সেই প্ৰিপাৰেচনটোতে আমাৰ এই বস্তুটো কভাৰ হ'ব ঠিক আছে আমাৰ ইয়াত ষ্ট্ৰেটেজি কি আমাৰ ষ্ট্ৰেটেজি হৈছে যে আমি ইয়াত এক্সট্ৰা এফৰ্ট নিদিও আমি এফৰ্টটো অকল আনসাৰ ৰাইটিংৰ কাৰণে দিম আমি যেতিয়া শেষত গৈ পেলাই টেষ্ট সিৰিজটো কৰিম বা আমি যেতিয়া আনসাৰ ৰাইটিংটো কৰিম PSIR ৰ কাৰণে তেতিয়া আমি অলপমান বেলেগ কৈ ইয়াত এফৰ্ট দিম কিন্তু পঢ়িবৰ কাৰণে শিকিবৰ কাৰণে আমি জেনাৰেল ষ্টাডিজ 2 বাহিৰে ইয়াত কোনো বেলেগ এক্সট্ৰা এফৰ্ট নিদিও ক্লিয়াৰ আছে এই যেটো 3 নম্বৰৰ পৰা 7 নম্বৰ এই 3 নম্বৰৰ পৰা 7 নম্বৰ পইণ্টত আমি এক্সট্ৰাকৈ সময় খৰচ কৰাৰ প্ৰয়োজন নাই এক্সট্ৰাকৈ টাইম দিয়াৰ আমাৰ প্ৰয়োজন নাই আমি জেনাৰেল ষ্টাডিজ 2 কাৰণে যেটো প্ৰিপাৰেচন কৰিম মৃদুল ছাৰৰ যিখিনি ক্লাছ হ'ব বা মোৰ যিখিনি ক্লাছ হ'ব আমি জেনাৰেল ষ্টাডিজ 2 যেটো প্ৰিপাৰেচন কৰিম সেই জেনাৰেল ষ্টাডিজ 2 ৰ প্ৰিপাৰেচনটোতে আমি কি কৰিম এই বস্তুখিনি কভাৰ কৰিম অকল আনসাৰ ৰাইটিংটো বেলেগ হ'ব যেটো আমি সময়ত কৰি পেলাম ঠিক আছে নাও নেক্সট থাৰ্ড পাৰ্ট এই থাৰ্ড পাৰ্টটো আমি কিহত ভৰাব পাৰো কোনবাই ক'ব পাৰিব কি ফেজত আমি ভৰাব পাৰো এই পাৰ্টটো কি এটা এনেকুৱা টাৰ্ম দি দিলে আমাৰ কাৰণে সুবিধা হৈ যাব কোন সেকশনৰ আন্ডাৰত আমি প্ৰিপেয়াৰ কৰিম এই পাৰ্টটো আমি পলিটিক্স ইন ইণ্ডিয়া সিন্স ইন্ডিপেন্ডেন্স পাৰ্টটো আমি ভৰাই দিব পাৰো এই পাৰ্টটো ৰাইট পলিটিক্স এণ্ড সোসাইটি ইন ইণ্ডিয়া সিন্স ইন্ডিপেন্ডেন্স পলিটিক্স এণ্ড সোসাইটি ইন ইন্ডিপেন্ডেন্স ভাগটোত যেতিয়া আমি এই বস্তুটো ভৰাই দিলো লগে লগ আমাৰ মনত কি আহি গল আমাৰ মনত ৰজনী কোঠাৰী আহি গল আমাৰ মনত বিদ্যুৎ চক্ৰৱৰ্তী আহি গল আমাৰ মনত ক্ৰিষ্টফ জেফলট আহি গল আমাৰ মনত যোগেন্দ্ৰ কুমাৰ আহি গল আমি তেনেকুৱা ধৰণৰ সাইডলে অটোমেটিক সাইড কাটি গুছি গলো যেতিয়াই আমি এই বস্তুটো ইয়াৰ পৰা উঠাই আনি এটা সহজ কম্পাৰ্টমেন্ট এটা এখন সহজ কাপ এটাৰ ভিতৰত ভৰাই দিলো লগালগ আমাৰ কমপ্লিট ষ্ট্ৰেটেজিটো চেঞ্জ হৈ গল এই পাৰ্টিকুলাৰ পাৰ্ট অফ দা সিলেবাসৰ কাৰণে এতিয়া বুজি পাইছে মই কি ক'ব বিচাৰিছো যে ইউ হেভ টু ব্ৰেক দা সিলেবাস সাৰ্জাৰি কৰিব লাগিব সিলেবাসটো ওপেন হাৰ্ট কৰিব লাগিব একদম খুলি খালি একেবাৰে বাহিৰ কৰি পেলাব লাগিব সব বস্তু কৰি পেলাই তাৰ পিছত উঠাবলৈ চেষ্টা কৰিব লাগিব আমি কিবা ষ্ট্ৰেটেজি ইয়াৰ পৰা কেনেকৈ ডেভেলপ কৰিব পাৰো then only you can succeed in PSIR optional without strategy PSIR optional is not going to be possible পঢ়ি থাকিলে শেষ নাই গোটেই জীৱনকালটো লাগি যাব PSIR optional শেষ কৰিবলৈ যদি আপোনালোকে সিলেবাসটো মন কৰে সেই কাৰণে আমি যদি ভাগ ভাগকৈ আমি যদি বেলেগ বেলেগ ৰঙেৰে ৰং কৰি পেলাব পাৰো তেতিয়া আমাৰ কাৰণে সুবিধা হয় এই বস্তুটো আমি লগালগ পলিটিক্স ইন ইণ্ডিয়া সিন্স ইন্ডিপেন্ডেন্স পাৰ্টটো যদি ভৰাই দিও আমি বিদ্যুৎ চক্ৰৱৰ্তী ৰজনী কোঠাৰী ইত্যাদি আমি পল ব্ৰাছ এনেকুৱা ধৰণৰ মানুহৰ ফালে আমি গুছি যাব পাৰো তেনেকুৱা ধৰণৰ থিংকাৰৰ ওপৰত আমি ফোকাস কৰিব পাৰো so therefore that also is one kind of strategy now next paper
পাৰ্ট এ পেপাৰ 2 পাৰ্ট এ খন ফাৰ্ডাৰ ডিভাইড কৰিব পাৰি কম্পাৰেটিভ পলিটিক্স আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ যেটো ষ্টেটিক পাৰ্ট থিয়ৰি আৰু কনসেপ্ট পাৰ্ট সেই পাৰ্টটো মই অলৰেডি কৈছো সেই কাৰণে আমি পেপাৰ 2 খন যেটো পাৰ্ট এ সেইটো আৰু ফাৰ্ডাৰ দুভাগলৈ ক্ৰিয়েট কৰিছো কম্পাৰেটিভ পলিটিক্সৰ কাৰণে আমাক কমপ্লিটলি বেলেগ ষ্ট্ৰেটেজি লাগিব ঠিক আছে কম্পাৰেটিভ পলিটিক্সৰ কাৰণে আমাক বেলেগ সেট অফ ৰিসোৰ্সেস লাগিব বেলেগ সেট অফ মেটেৰিয়েল লাগিব বেলেগ সেট অফ মাইন্ডসেট লাগিব আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ or যেটো ষ্টেটিক পাৰ্ট তাৰ কাৰণে আমাক বেলেগ সেট অফ মাইন্ডসেট লাগিব বেলেগ সেট অফ স্কিলছ লাগিব ঠিক আছে সেই কাৰণে মই ভাগ কৰি দিছো আপোনালোকে বস্তুবোৰ কাইন্ডলি নোট কৰি লওক নোটবুকত আপোনালোকে যেতিয়া প্ৰিপেয়াৰ কৰিব এই ষ্ট্ৰেটেজি বিলাক সকলোতে বেলেগ বেলেগ দিব সকলোতে বেলেগ বেলেগ ধৰণে প্ৰিপেয়াৰ কৰিব লাগিব এটা ইউনিফাইড যদি ষ্ট্ৰেটেজি কৰিবলৈ যায় তেতিয়া হলে হয়তো অসুবিধা হ'ব পাৰে নাও পেপাৰ 2 পাৰ্ট বি ইণ্ডিয়া এণ্ড দ্য ৱৰ্ল্ড টোটেলি ডাইনামিক very dynamic and most scoring part of the paper আটাইতকৈ বেছি যদি আপোনালোকে ইউপিএসসি টপাৰ বিলাক উঠাই চাই পিএসআইৰ অপচনেল লৈ জনে পৰীক্ষা দিছে তেওঁলোকৰ আপোনালোকে দেখিব পেপাৰ 2 খনত তেওঁলোকে বহুত ভাল স্কোৰ কৰে খুব ভাল স্কোৰ আনে পেপাৰ 2 খনত 178 স্কোৰ পাইছিলে তিনাৰা বিয়ে 178 out of 250 is a very good score ঠিক আছে সো আপোনালোকে দেখিব যে পেপাৰ 2 খন বেছি স্কোৰিং হয় পেপাৰ 2 খন স্কোৰিং হয় বিকজ অফ পাৰ্ট বি পেপাৰ 2 পাৰ্ট বি খনত নম্বৰ কাটিব লগিয়া বিশেষ বস্তু নাথাকে মই মোৰ জিবিলাক জিএস2 আমাৰ জিবিলাক কন্টিনিউইং ষ্টুডেন্ট আছে তেওঁলোকক মই বাৰে বাৰে কৈছো যে আটাইতকৈ বেছি ফোকাসটো যদি তোমালোকে দিব পাৰা পাৰ্ট বি দিয়া পেপাৰ 2 পেপাৰ বি পাৰ্ট 2 পেপাৰ 2 পাৰ্ট বি পৰা প্ৰশ্ন আহিলে যাতে একেবাৰে মিছ নহয় তাৰ কাৰণে আমি ফুল অন প্ৰিপেয়াৰ হ'ব লাগিব ফুললি প্ৰিপেয়াৰ হ'ব লাগিব যে পাৰ্ট বি প্ৰশ্ন যাতে এটাও মিছ নহয় হেকিটা আমি উত্তৰ কৰিব পাৰিবই লাগিব বিকজ দ্যাট ইজ once again a cost benefit analysis jiman kosto koru সেই কষ্টৰ ফলত আমাৰ নম্বৰটো আৰু মাৰ্কছৰ সাৰ্টেনিটি সিউৰিটি টু বহুত বেছি বাঢ়ি যায় because these are very scoring parts and it is based on totally current affairs apni শুনিয়ে থাকিব এইবিলাক বস্তুৰ বিষয়ে you will be hearing about these things around you if you have a good circle if you have a good company apni এইবিলাক বস্তু শুনিয়ে থাকিব ডেইলি আৰু আপোনাৰ সহায় হ'ব ঠিক আছে some books and reference পিছত কব সাৰে একো books and reference কথা নকলে হেকাৰণে যদিও মই আৰম্ভণিতে কৈ দিছো আকৌ এবাৰ কৈছো বুক এই কিখন বুক আপোনালোকে কোনোবাই যদি লৈ ল'ব পাৰে these are very common books common resources আপোনালোকে PSIR Optional বুলি গুগলত যদি সাৰ্চ মাৰি এন্টাৰ কৰি দিয়ে এই কিতাপ কিখনৰ নাম আপোনালোকে পাবই some or all of these books are going to be referred by all the people who apply for PSIR Optional 1000 aspirant যদি PSIR Optional লৈছে 1000 aspirant এই কিতাপ কিখন পঢ়ক বা নপঢ়ক কিনিব জৰুৰ সিওৰলি কিনিব আৰু পাবলিশাৰক ধনী কৰিবই 1000 aspirant যদি আছে PSIR Optional তেওঁলোকে কিনিব এইখন নিৰ্ঘাত কিন্তু 1000 aspirant তো নাপায় তাৰ ভিতৰত 80 জনেহে পায় 100 জনেহে পায় গতিকে সেই তাতেই ট্ৰিকটো আছে যি কথাটো মই প্ৰথম লেকচাৰটো আৰম্ভ কৰাৰ আগতেও কৈছিলো যে কিতাপ কিনিব পাৰে আপোনালোকে ধন ভাঙি আপোনালোকে কিতাপ কিনিব পাৰে আপোনালোকে ঘৰত ফুল কৰি পেলাব পাৰে কিতাপ মিডল সাৰো আপোনালোকক প্ৰিভিয়াস ক্লাছটোত কৈছে যে মেটেৰিয়েল কালেকচন ইজ এ ডিজিজ তা বেমাৰ হৈ পৰে এটা সময়ত গৈ পেলাই যে হিখন কিতাপো কিনিম ইখন কিতাপো কিনিম কিন্তু মই যদি অনেষ্টলি একদম জেনুইনলি আপোনাক কবলৈ যাওঁ আপোনালোকে ওপি গাবা কিতাপখন পঢ়িবলৈ মিনিমাম 2 মাহ লাগিব আপোনালোকক সুশীল ৰামস্বামী কিতাপখন পঢ়িবলৈ এটলিষ্ট 1.5 মাহ লাগিব ভালকৈ তাক কনসেপ্ট ক্লিয়াৰ কৰি তাৰ ওপৰত আনসাৰ লিখিব পৰা লেভেললৈ যাব পাবলে আপোনালোকক ৰজনী কোঠাৰী পঢ়িবলৈ 1.5 মাহ 2 মাহ লাগিব আপোনালোকক বিদ্যুৎ চক্ৰৱৰ্তী পঢ়িবলৈ 1.5 মাহ 2 মাহ লাগিব এই গুটেই কিখন কিতাপ are discipline heavy all of these books are discipline heavy books VR মেহতা পঢ়ি যদি আপোনালোকে ইন্ডিয়ান পলিটিক্যাল থিংকাৰ কৰিম বুলি ভাবিছে কোনবাই চেষ্টা কৰিব পাৰে I can give you if you are totally in the scratch I can give you 4 weeks time to prepare any one political thinker from VR Mehta and I can ask you to write answer after 4 weeks and I can challenge you যদি আপুনি 0 পৰা আৰম্ভ কৰিছে VR Mehta খন আপুনি পঢ়ি তাক গ্ৰাস্প কৰি তাৰ ওপৰত আনসাৰ লিখাটো বহুতেই কঠিন বহুতেই টান therefore all these books are very important you can keep this book if you want you can refer to these books but you are going to have to be very strong in terms of concept and you should be able to have a conceptual clarity about all these things which is going to be very difficult he karone moi koisu khub basic kitab khub basic material pisot matha maribo logia provision nai because ataitko important material to hoise self written notes jitu moi ronga akhore likhi disu আমি যেখানে ডিসকাশন কৰিম সেই ডিসকাশন খিনি যদি আপোনালোকে সেলফ ৰিটেন ভাল হ্যান্ড ৰিটেন নোটস বনাব পাৰে কেনেকৈ নোটস বনাব হে কথাটো মই প্ৰজেক্ট মই আগলৈ পাতিম কিন্তু যদি আপোনালোকে খুব ভাল হ্যান্ড ৰিটেন নোটস বনাব পাৰে হেতু ডিফাৰ কৰিব বেলেগ এক্সপেৰিয়েন্টৰ নোট মেকিংৰ কোৱালিটি বেলেগ হ'ব কিন্তু যদি এটা খুব ভাল নোট মেকিং আপোনালোকে ক্লিয়াৰ কৰিব পাৰে ক্ৰিয়েট কৰিব পাৰে
মই ডাঠি ক'ব পাৰিম যে পৃথিৱীৰ আৰু কোনো বেলেগ মেটেৰিয়েলে আপোনালোকক তাতকৈ বেছি সহায় কৰিব নোৱাৰে more than your handwritten notes. Be very, very clear. Handwritten notes কৰে নে আপোনালোকে আৰম্ভ কৰিছেনে? Not just PSIR, in all the general studies, are you making handwritten notes? Yes, sir. Yes. Be very particular Sir. about handwritten notes. এই যিটো ধাউতি এটা আহিছে নতুনকৈ আমি দেখিবলৈ পাইছো এটা নতুন ধাউতি আহিছে অমুকৰ মেটেৰিয়েলটো কিনি আনিম তমুকৰ হ্যান্ডরিটেন নোটস কিনি আনিম তমুকৰ মাইন্ড মেপস বিলাক কিনি লৈ আহিম এই মাইন্ড মেপস বিলাক ডাউনলোড কৰি লম গুগলৰ পৰা ক্লিয়াৰ হৈ যাব that is not going to help you in long run. You have to put in your own effort. মই আগতেও কৈছো এটো এটা যাত্ৰা this is a lifetime of thing. আপোনালোকে যেতিয়া যত্ন নকৰে আপোনালোকে যদি নিজৰ এফৰ্টটো তাত নিদিয়ে it is going to be very very difficult for you. কোনো এডুকেশনাল ব্যাকগ্ৰাউণ্ডৰ লিমিটেশন নাই মই এই কথাটো আগতেও কৈছো কোনোবা স্ট্যান্ড কৰা ষ্টুডেন্ট যদি আছে কোনোবা যদি সেকেন্ড ডিভিজন থাৰ্ড ডিভিজন পোৱা ষ্টুডেন্টও আছে all of you are equal in terms of competitive examination. এই কথাটো মই আগৰ ক্লাছতো কৈছো মই আকৌ কৈছো কাৰোবাৰ ঘৰ কাকপথাৰত হ'ব পাৰে কাৰোবাৰ ঘৰ নলবাৰীত হ'ব পাৰে কাৰোবাৰ ঘৰ মাজুলীত হ'ব পাৰে কাৰোবাৰ ঘৰ ধেমাজিত হ'ব পাৰে কিন্তু in terms of competitive examination if you have the good strategy all of you are on the same platform all of you are on the same page. সেই কাৰণে নিজৰ এফৰ্টটো যিমান পাৰে দিয়ক and focus on handwritten notes. Please don't run about অমুকৰ নোটস কিনি আনিম তমুকৰ নোটস লৈ লম অমুকৰ মাইন্ড মেপস কিনি ডাউনলোড কৰি লম নো অলপ সময় দিয়ক নিজৰ নোটস কিনি বনাওক থাকি গলে কাইলৈ প্ৰখিলা আপোনালোকৰ নিজে ভাল লাগিব যেতিয়া কাইলৈ কৰবাত এডিসি হ'ব কৰবাত ভিডিও হ'ব তেতিয়া নিজৰে ভাল লাগিব ঘুৰি চাই নিজৰ নোটস কিনি যে মই এই নোটস কিনি প্ৰায় মই পালো আপোনালোকে 10 জনক শেয়াৰ কৰিব পাৰিব ক'ব পাৰিব. Therefore please focus on handwritten notes. আৰু আমাৰ ক্লাছত যিখিনি ডিসকাশন হ'ব সেই হ্যান্ডরিটেন নোটছৰ বাহিৰত প্ৰশ্ন হোৱাৰ সম্ভাৱনা এনেও কম মই অলৰেডি কৈছো so if you make good notes you will anyways do good ঠিক আছে এটা সকলোবোৰ যদি মেৰিটে আছে তেনেহলে তো ভাৰতৰ সকলোৱে PSIR অপচনেল ললে হয় বেলেগ অপচনেল বিলাকো লৈ আছে বেলেগ অপচনেলও চলি আছে কিয় চলি আছে উইদাউট এনি লুকধাক একো কন্ট্ৰভাৰ্সি নৰখাকৈ একো বস্তু লুকুৱাই নৰখাকৈ মই আপোনালোকৰ আগত কেইটামান ডিমেৰিটো আনি দিছো প্ৰথম ডিমেৰিটটো হৈছে needs rigorous strategy মই আৰম্ভণিৰ পৰাই কৈ আছো if you do not have a correct strategy if you do not have a good strategy you are going to get lost in PSIR optional গোটেই জীৱনকালটো হয়তো লাগি যাব পাৰে therefore prepare your strategy very very carefully মই ভাগ কৰি অলপমান strategy বিষয় অলৰেডি কৈছোৱে বিভিন্ন ভাগ কৰিব পাৰো আমি পেপাৰখনক আপোনালোকে হয়তো আৰু তাৰ পৰা সৰু ভাগ কৰিব পাৰিব আৰু সৰু পাৰ্ট তাৰ পৰা কৰিব পাৰিব you are most welcome to do it you are most welcome to create your own strategy সকলোৱে যদি নিজৰ strategy বনাব পাৰে হেতু খুবেই ভাল মই মোৰ ফালৰ পৰা ক'ব লগাখিনি এড কৰি দিছো ইয়াৰ প্ৰিভিয়াস স্লাইডখিনি সো মেইন কথাটো হৈছে your strategy is going to make you different আপোনাৰ strategy হে আপোনাক ডিফাৰেন্ট বনাব বাকি এক্সপেৰিয়েন্স কেজনতকে otherwise in terms of book these are same books everyone can afford these days and everyone can buy these books but your strategy is something which the other person cannot afford বাকি এজনে আপোনাৰ strategy টো কেতিয়াও চুৰ কৰিব বা ল'ব নোৱাৰে ঠিক আছে next conceptual clarity is very essential কিন্তু দেই মই আকৌ এবাৰ কৈছো কাকো মই ভুল ধাৰণা দিব বিচাৰা নাই যে conceptual clarity নোহোৱাকৈ কিন্তু PSIR optional is not going to be very very easy মানে কি it is not going to be easy at all conceptual clarity is very important একেবাৰে দখলৰ মুঠিত যদি আপোনালোকে ৰাখিব পাৰে কনসেপ্ট বিলাক জাস্টিস কাক কয় লিবাৰ্টি কাক কয় ইকুৱেলিটি কাক কয় বেলেগ মানুহে কেনেকে ধৰণে জাস্টিস টো কৰিছে কেনেকে ধৰণে লিবাৰ্টি কথা কৈছে আপোনাৰ ওচৰে পাজৰে আপুনি যদি ৰিলেট কৰিব পাৰে বস্তুবিলাক তেতিয়া আপোনাৰ ভাল স্কোৰ কৰাৰ সম্ভাৱনা বাঢ়ি যায় আৰু তেতিয়া আপোনাৰ সাকসিড কৰাৰ সম্ভাৱনা বাঢ়ি যায় ইন টাৰ্মস অফ PSIR অপচন আৰু এটা ইম্পৰ্টেন্ট কথা যদিও ৰাইটিংত খুব বেছি এক্সপার্ট হ'ব নালাগে MA ইন ইংলিশ হ'ব নালাগে কোনো জার্নালিস্ট হ'ব নালাগে এসে ৰাইটিংত ফার্স্ট প্রাইজ পোৱা মানুহ হ'ব নালাগে প্ৰয়োজন নাই কিন্তু বেসিক গ্ৰামাৰ স্কিলছটো খুব প্ৰয়োজন হ'ব ঠিক আছে মই পঢ়ি আছো তো আই এম ৰিডিং হেতুক যদি আপোনালোকে আই এম ৰিড বুলি ক'ব যায় বা আই ৰিডিং বুলি ক'ব যায় আই ৰিডিং পলিটিক্যাল সায়েন্স I am read political science. তেনেকুৱা ধৰণৰ মিস্টেক গ্ৰামাটিক্যাল লেভেলত যদি আপোনালোকে কৰে ইন টাৰ্মস অফ সেন্টেন্স মেকিং ভেৰি বেসিক ক্লাস 3-4 লেভেলৰ ইংৰাজীত আপোনালোকে যদি এই বেসিক সেন্টেন্স ফৰ্মেশনত যদি অলপমান ভুল হয় আপোনালোকে নোৱাৰা কথা নাই পাৰিব কিন্তু আৰু অলপ এক্সট্ৰা টাইম দিব লাগিব আৰু অলপ এক্সট্ৰা টাইম দি আপোনালোকে সেন্টেন্স ফৰ্মেশনে হওক বা বেসিক গ্ৰামাটিক্যাল যেটো স্ট্ৰাকচাৰ অফ দা প্যাৰাগ্ৰাফ সেই প্যাৰাগ্ৰাফটো যদি আপোনালোকে ক্ৰিয়েট কৰিব পাৰে then you are going to do good in terms of PSIR option. You do not need very heavy words বহুত ডাঙৰ শব্দৰে আপুনি ব্যাখ্যা কৰিব নালাগে আপুনি যে এতিয়া বৰ্তমান মোৰ ক্লাছটো লৈ আছে সেই কথাটো উল্লেখ কৰিব কাৰণে আপুনি অক্সফোর্ড বা হাৰ্ভাৰ্ডলৈ যাব নালাগে
বা আপুনি ইংলিছ মিডিয়াম স্কুলত পঢ়িব নালাগে আমি সকলো অসমীয়া মিডিয়ামতে পঢ়িছো সৰু কালছোৱা সো গতিকে সেই কথাটো হৈছে যে খুব বেছি এক্সপাৰ্ট ৰাইটিং স্কিলৰ প্ৰয়োজন নাই ইনফেক্ট হেতু এটা ডিমেৰিটহে দিয়ে আপুনি যদি খুব ডাঙৰ কমপ্লেক্স ইংলিছ ল্যাঙ্গুৱেজ ইউজ কৰে বাট বি ভেৰি ক্লিয়াৰ যে বেসিক গ্ৰামাৰ হেজ টু বি কাৰেক্ট বানানৰ ভুল হ'ব নালাগিব বেসিক ৰাইটিং স্কিলছটো থাকিব লাগিব আপুনি যিটো কথা মনত ভাবি আছে সেই কথাটো আপুনি প্ৰকাশ কৰিব পাৰিব লাগিব শব্দৰে সেই কথাটো আপুনি এক্সপ্ৰেছ কৰিব পাৰিব লাগিব শব্দৰে আপুনি যদি আসামিজ ল্যাঙ্গুৱেজত দিব বিচাৰে আসামিজ মিডিয়ামত কোনবাই দিয়া কথা মোক কৈছিলে এদিনাখন মোক মেছেজ কৰিছিলে যে স্যাৰ মই আসামিজ মিডিয়ামত PSIR অপচনেলটো দিব পাৰিম নাই ইউ আৰ ওয়েলকাম টু গিভ ইট আসামিজ মিডিয়াম আপুনি আসামিজ মিডিয়ামত PSIR অপচনেল দিব পাৰে যদিহে আপোনাৰ ভাষাৰ ওপৰত দখল আছে আপুনি হিন্দী ভাষাত দিব পাৰে যদি আপোনাৰ হিন্দী ভাষাত দখল আছে আৰু যদি ইংৰাজী ভাষাটো আৰু সকলোৱে দেখোন আমি ইংৰাজী বেসিক ইংৰাজী কৈ শুনিয়ে ইতিমধ্যে ডাঙৰ হৈছো হেতু আৰু ইংলিছ মিডিয়াম স্কুল বা অসমীয়া মিডিয়াম স্কুলৰ যে খুব বেছি এটা ডিফাৰেন্স থাকিব হেতু মই নেভাবো আৰু যিখিনি মাইনৰ ডিফাৰেন্স আছে সেইখিনি আমি ওয়ার্ক আউট কৰিব পাৰিম ডিউৰিং আৱাৰ ক্লাছ বিকজ আনসাৰ ৰাইটিংও মোৰ স্পেশালিটি হয় আনসাৰ ৰাইটিংৰ মই বেলেগকৈ ক্লাছ লওঁ আনসাৰ ৰাইটিংৰ বেলেগকৈ সেশন কৰো সো সেই বেসিক যদি ক'বাত ৰিকোয়াৰমেন্ট আছে সেইখিনি কাৰেক্ট কৰিব পৰা যাব কিন্তু আপোনালোকৰ ফালৰ পৰা যদি PSIR অপচনেল লয় মই হিমানখিনি বিচাৰিম যে মই যেটো সিম্পল এক্সাম্পলটো দিলো আই এম ৰিডিং টুক যদি আপোনালোকে আই এম ৰিড বুলি কয় আই এম গোইং টুক আই এম গো বুলি কয় তেনেকুৱা কিছুমান আছে মই কিছুমান যেতিয়া মই টেষ্ট সিৰিজৰ কপি চেক কৰো বিভিন্ন ঠাই ইণ্ডিয়াৰ টেষ্ট সিৰিজৰ কপিবোৰ আহে তেতিয়া মই ৰিয়েলাইজ কৰো যে কিছুমান এনেকুৱা আছে যাৰ সেই বেসিক লেভেলৰ ইংৰাজীটোত প্ৰবলেম আছে আৰু যাক কোনো কৈ দিয়া নাই সেই কথাটো ভুল সকলোৰে মাজত থাকিব পাৰে লেকিংছ সকলোৰে মাজত থাকিব পাৰে সকলোৱে ইমপ্ৰুভ কৰিব পাৰে দ্যাট ইজ হোৱাট আই এম ট্ৰাইং টু সে ইফ ইউ চ্যালেঞ্জ ইয়োৰসেলফ ইউ ক্যান ডেফিনেটলি চেঞ্জ ইয়োৰসেলফ যদি এজন বিউৰোক্ৰেট হোৱাৰ সপোন আছে এজন বিউৰোক্ৰেট হোৱাৰ যদি আশা আছে আই এম 100% sure that you can definitely change yourself আৰু এইবিলাক খুব ডাঙৰ ৰকেট সায়েন্স নহয় একেবাৰে সাধাৰণ কিছুমান চেঞ্জেছৰ ৰিকোয়াৰমেন্ট আছে আৰু যেতিয়া আপোনালোকে লাহে লাহে PSIR অপচনেল ৰিগাৰ্ডিং নিউজপেপাৰ পঢ়া ষ্টাৰ্ট কৰিব বিভিন্ন সোৰ্সেছ পঢ়া ষ্টাৰ্ট কৰিব আপোনালোকৰ ৰাইটিং স্কিলটো এনেও অটোমেটিক অলপমান ডেভেলপ হ'ব সো গতিকে তাত ভাবি থাকিব লগা একো কথা নাই চিন্তা কৰিব লগা একো কথা নাই ইউ ক্যান ডু ইট ইউ জাস্ট হ্যাভ টু হ্যাভ দ্যাট বেসিক ইন্টারেস্ট সেই আগ্ৰহটো নিজৰ মাজত থাকিব লাগিব নিজকে বেটাৰ কৰা নিজকে ইমপ্ৰুভ কৰা ঠিক আছে আৰু এটা ইম্পৰ্টেন্ট কথা হৈছে মাগিং আপ বহুত PSIR এস্পিৰেন্ট এনেকুৱা থাকে বহুত ষ্টুডেন্টে PSIR অপচনেলটো লয় যে মই মুখস্থত বিৰাট ভাল মই ধুমধাম মুখস্থ কৰি লৈ পেলাই মই লিখিব পাৰিম তেনেকুৱাটো যে সাকসেস হ'ব তাৰ কোনো গ্যাৰান্টি নাই বা সাকসেস যে নহব তাৰো কোনো গ্যাৰান্টি নাই মুখস্থ কৰিব যদি পাৰে তাত সাকসেস কিছু মানে পাবও পাৰে কিন্তু মই ক'ব বিচাৰিছো যে দ্যাট ইজ এসেনশিয়াল নহয় সেই বস্তুটো এসেনশিয়াল নহয় মই যেতিয়া কৈছো যে আপোনালোকে মুখস্থ কৰাৰ প্ৰয়োজন নাই তাৰ অৰ্থ এটো নহয় যে মুখস্থ কৰা এজনে পৰীক্ষাটো নাপাব ৰাইট মই যদি কওঁ যে ষ্টেণ্ড কৰাৰ প্ৰয়োজন নাই PSIR অপচনেল ল'বৰ কাৰণে তাৰ অৰ্থ এটো নহয় যে আপুনি সেকেন্ড ডিভিজন পালে ল'ব নোৱাৰিব তাৰ কথাটো হৈছে যে দুইটা এসপেক্টে কাৰেক্ট মাগিং আপ নকৰিলেও আপুনি পাব কিন্তু মাগিং আপ কৰিলেও যে আপুনি নেপাব আপোনাৰ যে মাগিং আপ কৰা স্কিল আছে হেতু কৰিলে যে আপুনি নেপাব সেই কথাটো মই ক'বলৈ যোৱা নাই মই কৈছো যে মাগিং আপ কৰাৰ প্ৰয়োজন নাই ৰাত্তাবাজি নকৰিলেও হয়তো আপুনি পাব পাৰে যদি আপুনি বেসিক স্কিলছ বেসিক স্ট্ৰেটেজি ব্যৱহাৰ কৰে আৰু এটা ডিমেৰিট হৈছে প্লেথৰা অফ মেটেৰিয়েল মই আগতে কৈছো অসংখ্য মেটেৰিয়েল আছে PSIR অপচনেল বহুত বেছি মেটেৰিয়েল থকাটো এটা ডিমেৰিট মিডল স্যাৰ আগৰ ক্লাছত কৈছিল ময়ো আগৰ ক্লাছত কৈছো যে মেটেৰিয়েল কালেকশন ইজ এ ডিজিজ এটা সময়ত আপোনালোকে গৈ পাব দেখিব আপনি ৰিয়েলাইজ কৰিব যে এটা বেমাৰ হৈ পৰে ডেইলি মেটেৰিয়েলৰ কথা যদি আমি খুদি থাকো ডেইলি মেটেৰিয়েলৰ পিছে যদি আমি দৌৰি ফুৰো তেনেহলে আমাৰ যাত্ৰাটো কেতিয়াও সম্পূৰ্ণ নহব ঠিক আছে এই যাত্ৰাটো যদি আমি সম্পূৰ্ণ কৰিব লগা হয় তেতিয়া হলে আমাক প্ৰয়োজন হ'ব যে আমি মেটেৰিয়েল ৰিগাৰ্ডিং ডাউটখিনি প্ৰথম এসপ্তাহৰ ভিতৰতে সৰ্ট আউট কৰি লওঁ আৰু আহিবলগীয়া যাত্ৰাটোত গোটেই PSIR অপচনত আৰু দুনাই যাতে আমি মেটেৰিয়েলৰ কথা নকৰো এটা সিম্পল এক্সাম্পল যদি দিওঁ পাকঘৰত যদি আমি খানা বনাবলৈ যাওঁ আমি নিমখ ক'ত আছে হালধি ক'ত আছে জলকীয়া গুৰি ক'ত আছে গোটেই পিয়াজ ক'ত আছে আলু ক'ত আছে এটো প্ৰথম দিনাই খুদিম গোটেই বছৰটোৱে যদি আমি খুদি থাকো নিমখ ক'ত আছে পিয়াজ ক'ত আছে হালধি ক'ত আছে তাত মানে কিবা এটা ভুল আছে আমাৰ ষ্ট্ৰেটেজিটো গাড়ীখন চলাবলৈ যেতিয়া আমি শিকিম আমি প্ৰথম দিনাই খুদিম এক নম্বৰ গিয়াৰ কেনেকে লগায় ক্লাচ কোনটো ব্ৰেক কোনটো এক্সিলেটৰ কোনটো বা প্ৰথম সপ্তাহতে আমি খুদিম একেবাৰে 10 বছৰ গাড়ী চলোৱাৰ পাছত বা 3 মাহ 4 মাহ 5 মাহ গাড়ী চলোৱাৰ পাছতো যদি আমি খুদো যে এক নম্বৰ গিয়াৰ কেনেকে লগাম ক্লাচ কোনটো ব্ৰেক কোনটো দ্যাট মিন্স देयर इज সাম মিস্টেক ইন আৱাৰ ষ্ট্ৰেটেজি সেইটো কথা মই ক'ব বিচাৰিছো যে মেটেৰিয়েল ৰিগাৰ্ডিং ডাউটখিনি আপোনালোকে ক্লিয়াৰ কৰি পেলাওক আহিবলগীয়া এসপ্তাহৰ ভিতৰতে আৰু যদি আমাৰ কোৰ্স হয় তেতে মই অলৰেডি কৈছো কোনো এক্সট্ৰা মেটেৰিয়েলৰ কাৰণে মাথা মাৰিবলগীয়া প্ৰয়োজন নাই যি প্ৰয়োজন হ'ব ক্লাছ নোটত কভাৰ হ'ব আৰু এক্সট্ৰা যিখিনি দৰকাৰ হ'ব সেইখিনি মই সফট কপিত আপোনালোকক দিয়া ব্যৱস্থা কৰিবলৈ চেষ্টা কৰিম ঠিক আছে আৰু এটা ইম্পৰ্টেন্ট কথা মই আগতে কৈছো যে গুড মেটেৰিয়েলছ আৰ মোষ্টলি বুকস
VR মেহতাই হওক বা ৰামাস্বামীয়ে হওক বা পেন্থামেন দৰ্শে হওক গোটেই কেইখন কিন্তু কিতাপ those are discipline heavy books those are complex books those are lengthy books সেইটো এটা ইম্পৰ্টেন্ট ডিমেৰিট বুলি আমি ক'ব পাৰো বিকজ এনেকুৱা কোনো সৰু 5 পেজীয়া 6 পেজীয়া 10 পেজীয়া তেনেকুৱা ধৰণৰ কোনো মেটেৰিয়েল PSIৰ কাৰণে নাই PSIৰ কাৰণে যিখিনি আটাইতকৈ ৰিকুৱায়াৰমেন্ট ইম্পৰ্টেন্ট মেটেৰিয়েল সেই মেটেৰিয়েলখিনি হৈছে ডিসিপ্লিন হেভি আৰু ডিসিপ্লিন সেন্ট্ৰিক বুকস that is also one of the demerits যে বহুত সময় লাগি যায় আমি সেই গুটি কিতাপ কিখনত তন্নকৈ কমাই যদি আমি সৰ্ট আউট কৰিবলৈ যাওঁ ঠিক আছে আৰু এটা আটাইতকৈ ডাঙৰ ডিমেৰিট আপোনালোক সকলোৱে আতৰত থাকিব হেতুৰ পৰা মই বিচাৰিছো যে অন্তত যি কিজনৰ লগত মই কথা পাতিছো তেওঁলোকে যাতে এই লুপ হোলটোত বা এই ফল্টটোত নপৰক হেতু হৈছে হিয়াৰছে উৰা বাতৰি PSIR is the optional subject which is associated with most of the hearsay, most of the ura battery. Maximum ura battery আপোনালোকে PSIR optional regarding পাব অমুক কিতাপখন ভাল তমুকৰ নোটছটো ভাল তমুক ইনষ্টিটিউটৰ নোটছটো ভাল অমুক ইনষ্টিটিউটৰ মাইন্ড মেপছ খিনি ভাল তমুক ইনষ্টিটিউটৰ নোটছ খিনি ভাল তমুক ইনষ্টিটিউটৰ ইমেইল খিনি ভাল that is all hearsay কোনোবাই কেতিয়াবা কৰবাত শুনিলে কৰবাত কথাটো উলিয়াই দিলে আৰু এই বস্তুটো চলি থাকে এই শুনা মানুহৰ শুনা কথাটো উৰা বাতৰিটো PSIR অপচনেলত বেছি আৰু তাত একেবাৰে আপোনালোকে ফোকাস নকৰিব যিখিনি আপোনালোকৰ ষ্ট্ৰেটেজি নিজৰ এটা বনাই লৈছে তাৰ বাহিৰত এটা খুজু নিদিব তাৰ বাহিৰত যদি এটা খুজু যদি তাৰ বাহিৰত দিবলৈ যায় এটা শব্দও যদি নিজৰ ষ্ট্ৰেটেজি বাহিৰত উলাবলৈ যায় you are going to miss somewhere the bus for political science international relations ঠিক আছে because this is a very huge syllabus গটিকে ষ্ট্ৰেটেজি বাহিৰত এটা খুজ দিলেও আপোনালোকৰ অসুবিধা হোৱাৰ সম্ভাৱনা থাকিব পাৰে ঠিক আছে ফোকাস লাগিব ৰাইটিংত মই হেতু কথা কৈছো আৰম্ভণি প্ৰায় ইনফ্যাক্ট আমাৰ যিখিনি ক্লাছ হয় PSIR অপচনেলৰ ফাৰ্স্ট উইকৰ পৰা আমাৰ আনসাৰ ৰাইটিং আৰম্ভ হয় because answer writing যদি কৰিব নোৱাৰে আপুনি যিমান জানিলেও PSIR ৰ বিষয়ে আপোনাৰ লাভ নাই therefore PSIR answer writing PSIR test series these things are very very essential I don't know about other optional subjects বাকি বটো হয়তো একই হ'ব পাৰে কিন্তু PSIR optional মই জানো আপোনাৰ answer writing টো বহুত ইম্পৰ্টেন্ট আৰু সেই কথাটো জেনাৰেল ষ্টাডিজতো হয় জেনাৰেল ষ্টাডিজতো যদি আপোনাৰ answer writing ৰ স্কিল নাই 4-5খন পেপাৰ যদি লিখিব নোৱাৰে এছে যদি লিখিব নোৱাৰে does not make any difference আপোনালোকে কিমান জানে সেই কাৰণে শুনিবলৈ বেয়া হলো you have to develop your writing skills writing to মই আগৰতেও কৈছো প্ৰথম দিনৰ পৰা আৰম্ভ কৰক ফাৰ্স্ট ডে আজি প্ৰথম দিনাখন প্ৰিপাৰেচনৰ আজি NCERT ইন্ডিয়ান কনস্টিটিউশনত ওয়ার্ক কৰিছে আজি প্ৰায় লিখা আৰম্ভ কৰক start writing from today itself start developing your basic paragraphing style start developing your basic sentence structure তাৰ পিছত পৰ্যায়ক্ৰমে প্ৰশ্নত কি সুধিছে কি উত্তৰ দিব লাগে হেবো মোৰ হেডেক এবিলাক মই কেনেকৈ শিকাব লাগে কেনেকৈ কমিউনিকেট কৰিব লাগে হেতু মোৰ হেডেক কিন্তু কাইলে পৰখিলে যদি কোনবা আহে মোৰ চলে যাৰ বেসিক সেন্টেন্স ফৰ্মেশনৰ প্ৰবলেম আছে that is going to be difficult ঠিক আছে মই হেতু কথাকে কৈছো যে কেনেকৈ কি প্ৰশ্ন কি উত্তৰ লিখিব লাগিব হেতু আজি ডেটত মাথা মাৰ প্ৰয়োজন নাই that is my headache কেনেকৈ কমিউনিকেট কৰিব লাগে হেতু মোৰ কথা আপোনালোকে যেতিয়াই পঢ়া আৰম্ভ কৰিছে যেতিয়াই ষ্টাডি আৰম্ভ কৰিছে start putting your thoughts in words ৰাতিপুৱা শুই উঠি দিনটো কি কৰিলে হেতু লিখিব পাৰা আপুনি সন্ধিয়া just start making sentences start making paragraphs and start improving your writing skill that is very very important যদি হেকন দিব নোৱাৰে যদি হেকন দিব নোৱাৰিম বুলি ভাবিছে তেনেহলে PSIR optional to হয়তো অসুবিধা দিব পাৰে then you might need to think about some other optional but if you want to take PSIR optional you have to এটা শপত খাব লাগিব you have to take an oath that you will write answers যিয়ে হক আজি লাগিলে মোৰ অকমান দেৰিয়ে হক হোৱাত আজি লাগিলে মোৰ অকমান দেৰিয়ে হক অফিচলৈ যোৱা কিন্তু মই আনসাৰ আজি লিখিমেই সেই ডেডিকেশনটো যদি আপোনালোকে দিব পাৰে then you are most welcome to PSIR optional you will definitely shine in PSIR optional ঠিক আছে আৰু এটো মই আগতে কৈছো আনৰ নোটৰ ওপৰত ডিপেন্ড কৰাটো এটা বেমাৰ হৈ যায় এটা সময়ত গৈ পেলাই আনৰ নোটছৰ ওপৰত ডিপেন্ড কৰা কোনবা ইনষ্টিটিউটৰ নোটছ কিনি আনিব লাগে কোনবা ইনষ্টিটিউটৰ নোটছ খুব ভাল বুলি কোনবাই কৈ দিয়ে সেই নোটছবোৰ কিনি আনে মই ডিটেইলছৰ কথাটো কৈছো কাৰবাৰ আনৰ নোটছ পঢ়া কাৰণে কি কাৰণে আপোনালোকক সুবিধা নকৰে মই তাৰ লজিক্যাল ৰিজনিং যেটো মই সেই ৰিজনিংটো আপোনালোকক দিছো ফৰ ইনষ্টেন্স আপোনাৰ বা মোৰ আপোনালোকৰ লগত মোৰ এটা ক্লাছ চলি আছে মই কিছুমান বস্তু ক্লাছত ডিসকাস কৰো কিছুমান বস্তু মই পাৱাৰ পইণ্টত দি দিও আৰু কিছুমান বস্তু মই লিখাই দিও এতিয়া মোৰ যেটো এটি হোলিষ্টিক যেটো এপ্ৰোচ কিছুমান বস্তু আপোনালোকে চকুৰে পাৱাৰ পইণ্টখনত দেখি আছে কিছুমান বস্তু কানেৰে শুনি আছে মই কৈ আছো কিছুমান বস্তু আপোনালোকৰ মগজটো সেই হিচাপত ঘূৰি আছে সেই গুটেইখিনি মিলাই পেলাইহে একচুয়ালি এটা পাৰফেক্ট নোট মেকিং হয় সেই গুটেইখিনি মিলাই পেলাইহে এটা পাৰফেক্ট প্ৰিপাৰেচন ষ্ট্ৰেটেজি হয় তাৰ ভিতৰৰ যিকোনো এটা বস্তু যদি নাথাকে যিকোনো এটা বস্তুৰ অবিহনেও সেই নোট মেকিংটো সম্পূৰ্ণ হৈ নুঠে আপুনি যদি মই পিপিটিত দেখাই থকাখিনি দেখা নাই
আপোনাৰ নোটছখিনি বেলেগ কোনোবা জনে লৈ গ'ল এই পিপিটিত চলি থকাখিনি দেখা নাই মই কৈ থকা কথাখিনি শুনা নাই তাৰ কনটেক্সটটো বুজি পোৱা নাই তেতিয়াহ'লে তেওঁ সেই নোটছটোৰ পৰা খুব বেছি কানেক্ট কৰিব নোৱাৰে আৰু শেষত গৈ পেলাই তেখেতে হেৰাই যায় কি হৈ আছে খৰাখৰাকে নোটছবিলাক লিখা আছে এইটো কানেক্টিং নাই কানেক্টিং লিংক নাই কানেক্টিং পইণ্ট নাই চ' সেই অসুবিধাবিলাক হয় সেইকাৰণে নোট মেকিংটো নিজে কৰিব আৰু নোট মেকিঙৰ মাধ্যমেৰে কি হ'ব আপোনালোকৰ আনসাৰ ৰাইটিঙৰ স্কিলবিলাক নিজে নিজে ডেভেলপ হৈ থাকিব আপোনালোকে গমেই নাপাব কেতিয়া আপোনালোকৰ আনসাৰ ৰাইটিং স্কিল ডেভেলপ হৈ গ'ল সেই নোট মেকিঙৰ থ্ৰুদি ঠিক আছে চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট এণ্ড লাষ্ট মষ্ট ইম্পৰ্টেণ্ট থিং ইজ প্লিজ ডোণ্ট গো ফৰ শ্বৰ্টকাট আনৰ মাইণ্ড মেপ আনৰ শ্বৰ্টকাট লৈ ব্যৱহাৰ কৰিম সেইটোলৈ একেবাৰে নাযাব মেক ইউৰ অ'ন শ্বৰ্টকাটছ মেক ইউৰ অ'ন ষ্ট্ৰেটেজিজ ঠিক আছে চ' ইমানখিনি কৈ আমি শেষ কৰিম আকৌ এবাৰ কৈছোঁ ইফ ইট ডাজন্ট চেলেঞ্জ ইউ ইট ডাজ নট চেঞ্জ ইউ ফ্ৰেড ডেভিডে কৈছে এই কথাটো এনি ডাউটছ এনি কুৱেৰিজ আই এম দেয়াৰ আপোনালোকে সুধিব পাৰে এতিয়া বা পিছতো আপোনালোকে যদি ভাবে এই সময়ত আপোনালোকৰ ডাউট নাই হোৱা বা পেটাৰ্ণ ৰিগাৰ্ডিং বা কুৱেশ্যন ৰিগাৰ্ডিং বা ষ্ট্ৰেটেজি ৰিগাৰ্ডিং যদি কিবা থাকে ইউ কেন ট্ৰাই টু ড্ৰপ এ মেছেজ টু মি এণ্ড আই উইল ট্ৰাই টু গেট বেক টু ইউ এজ চুন এজ পচিবল ঠিক আছে বুজি পাইছে সকলোৱে বুজি পাইছে দিছ ৱাজ এ ভেৰি বেচিক ছেশ্যন একচুৱেলি Yes, sir. খুবেই বেচিক ছেশ্যন আছিল এইটো স্ক্ৰীন শ্বেয়াৰটো বন্ধ হৈছিলে মোৰ Yes, sir. Yes, sir. ঠিক আছে বস এতিয়া ক'ব লাগে কেনেকুৱা লাগিছে you feel some possibility in PSIR optional do you think there is some possibility some scope some good things in PSIR optional is it doable কৰিব পৰা যাব নাই নে নাযাব কেনেকুৱা ধৰণৰ কি প্ৰতিক্ৰিয়া কিছুমান আছে আমাৰ মই চিনাকি ষ্টুডেণ্ট চিনাকি ফেচ মই দেখি আছো ইয়াতে ঠিক আছে এনি থটছ বেছি ফাষ্ট ক'লো নেকি মই বুজি পাইছে তো কানেক্ট হৈছে তো বস্তুবিলাক Yes, sir. কিবা আছে মই কাক দেখি আছো ইয়াতে মই দৰ্শনা দেখি আছো দৰ্শনা বৰ্মা সব ঠিক আছে ক্লিয়াৰ বুজিব পৰা হৈছে সিম্পল হৈছে ঠিক আছে আৰু কাক দেখিছো দীপু বৰাক দেখিছো ত্ৰিশাংগী চৌধুৰী দেখিছো উপাসনা শৰ্মা দেখিছো উৎপল দত্ত দেখিছো পংকজ দেখা নাই পংকজ আছে নাই আজি পংকজ আৰু কাক দেখিছো ইন্দিৰা আতিফ কিবা আছে কাৰোবাৰ ডাউট নে মই বিদায় ল'ব পাৰিম Sir, হয় ক'ব লাগে কোন sir, PSIR optional to online hobo na offline hobo course to? লুচেণ্টৰ কোৰ্সটো অনলাইন হ'ব আমাৰ লুচেণ্টৰ কোৰ্সটো অনলাইন Sir, aru baki bilak course nisna mane video bilak ami sob pai jam. ভিডিঅ' বিলাক আপোনালোকৰ ৰেকৰ্ডেড ভিডিঅ' থাকে জ্যোতিৰ্ময় ছাৰ আছে নেকি বাৰু আছো মই আছো আপোনালোকে যদি ইনকে সেশনটো মিস কৰে তেতিয়াহলে এইটো ৰেকৰ্ডেড সেশনটো আপোনালোকে পাই যাব যেনেকৈ GS5 আপুনি ক্লাছ কৰি আছে ন তেনেকৈ ৰেকৰ্ডেড সেশনটো পাই যাব একেই সেম সিস্টেম হ'ব ওকে আপোনালোকে সিলেবাস ৰিলেটেড বা PSI ৰিলেটেড কিবা কোৱেশ্চন আছে সুধিব পাৰে বা সিলেবাস ষ্ট্ৰেটেজি পেটাৰ্ণ ৰিগাৰ্ডিং যদি কিবা ডাউট থাকে সেইবিলাক আপোনালোকে সুধিব পাৰে বাকি লজিষ্টিক ইছ্যু যদি কিবা থাকে কোৰ্স কেনেকুৱা ধৰণৰ হয় কি হয় সেইবিলাক আপোনালোকে পিছতো ইনফৰমেশ্যন পাব মই নাথাকিলেও সেইবিলাক ইনফৰমেশ্যন আপোনালোকে লুচেণ্টৰ অফিচৰ পৰা ল'ব পাৰিব দ্যাট ইজ নট এ বিগ ডিল বাট ষ্ট্ৰেটেজি হ'বনে নাই মানে কি আৰু হ'বই লাগিব সকলোৱে যেতিয়া জইন কৰিছে এটা মানে PSIR অপচনত ইণ্টাৰেষ্ট আছে সকলোৱে গতিকে পাৰিবই লাগিব আৰু হয় নাই পাৰিব নহয় Yes, sir. ঠিক আছে পাৰিব মোৰ অলপ সেশনটো মাজতে অলপ মিস কৰা গ'ল সৰ আপুনি সিলেবাসটো কৈছিলে ন মই পিছত লাগিলে ৰেকৰ্ডিং ভিডিওটো চাই ল'ব ৰেকৰ্ড পাৰিম ভিডিও আছে হয় ৰেকৰ্ডেড ভিডিও আছে কোনে ক'লে মই ধৰিব পৰা নাই মই আৰ্ণৱে কৈছিলো সৰ অৰ্ণৱ ঠিক আছে ৰেকৰ্ডেড ভিডিও আছে অৰ্ণৱ ভৰালী ওকে মানে লাইক আপুনি কৈ থাকোতে মাজতে মোৰ অলপ সৰ কিবা কাৰণে মানে মোৰ অকমান এৰি দিব লগা হ'ল সেশনটো কোনো কথা নাই ৰেকৰ্ডেড ভিডিও আছে বাকি মই কতো যোৱা নাই আই এম জাস্ট এ মেছেজ এৱে মোক এটা WhatsApp কৰিলে হ'ল Sir, মানে মই actually I'm confused between sir geography and sir PSIR. Sir, like just because I'm new to this thing. Sir, so what I tried to do today was a absolutely factual representation. Sir, right? Exactly যেটো factual reproduction আছে যেখিনি exact overlap আছে in terms of the language of the syllabus. মই সেই কথাখিনি আজি তোমালোকৰ আগত বা আপোনালোকৰ আগত ইন্টাৰপ্ৰেট কৰিছো এক্স্যাক্টলি মই স্ক্ৰিনশ্বটে আনিছো সেইকাৰণে মই টাইপ কৰিও লিখা নাই কাইলৈকে যাতে কোনোবাই নকক যে ছাৰে টাইপ কৰি পেলাই গোটেই সিমিলাৰিটিখিনি PSIR লগত দেখাইছে মই টাইপ কৰিও দিয়া নাই মই এক্সাক্ট স্ক্ৰিনশ্বট আনি দিছো সো আই জাস্ট ট্ৰাইড টু শো ইউ দি ওভাৰলেপ উইথ দি PSIR and general studies and the entire mechanism of the paper
If you are also interested in geography paper, I would suggest go and do the same cost benefit analysis for geography also. Do the same study about your interest and same study about your availability of guidance and availability of material. He same study to me geography legato kora. Moi geography manu no hoy. Unfortunately, I cannot guide you regarding geography. হয়তো জিওগ্ৰাফিটো একে কষ্ট বেনিফিট এনালাইসিস থাকিব পাৰে বা ইয়াতকৈ ভাল কষ্ট বেনিফিট এনালাইসিস থাকিব পাৰে প্লিজ মই আগতে কৈছো আজিও কৈছো প্লিজ ৰিসাৰ্চ আৰু যদি বেলেগ অপচনালৰ ওপৰত কিবা ইন্টাৰেষ্ট আছে ডু ৰিসাৰ্চ মই কৈছো বুলিয়ে যে PSIR optional is best optional no do your own research because you are going to stay with the optional subject for a considerable amount of time যথেষ্ট সময় তুমি দিবা PSIR optional to it will become a very beautiful part of your life যদি PSIR হক বা জিওগ্ৰাফি অপচনাল লৈ যেতিয়া পৰীক্ষাটো ক্লিয়াৰ কৰি কালি পৰখিলে IAS ACS APS হবা তুমি ৰিয়েলাইজ কৰিবা যে তোমাৰ জীৱনৰ এটা খুব ধুনিয়া বস্তু এই অপচনাল সাবজেক্টটো সেই অপচনাল সাবজেক্টে তোমাৰ জীৱনটো বেলেগ ধৰণে সলনি কৰি পেলালে there is no looking back after 8 months 1 year there is going to be no looking back তুমি উভতিও নোচোৱা কেতিয়াও বেসিক PSIR কিতাপ কিখন বা বেসিক জিওগ্ৰাফিৰ কিতাপ কিখন কিন্তু এই বস্তুটো সদায় তোমাৰ জীৱনত থাকি যাব যে your life was changed by this one very important subject so therefore be very emotional with your optional subject ji ho PSIR hok ba history hok ba ji hok be very emotional take some time do some research ঠিক আছে PSIR আৰু কিবা ডাউট থাকিলে মই আছো you can reach out to me you go and look out for geography also somewhere sir okay sir thank you sir yes ঠিক আছে তেনেহলে এৰিব পাৰিম সকলোকে Sir, yes sir, I want to ask a very basic question. yes please go ahead নিৰুৎপলৰ মাইকটো মিউট কৰি দিলে মই তেতিয়া এইটো শুনিব পাৰিম নিৰুৎপলৰ কোৱেশ্চন থাকিলে ইয়াৰ পিছত আমি লৈ লম yes Sir, yes sir, what is the preamble of India? বহুত বেছি নয়েজ আহি আছে বহুত বেছি নয়েজ আহিছে আপোনাৰ ভয়েসটো বহুত ব্ৰেক হৈছে বাকি যদি কাৰো ডাউট নাই তেওঁলোকে লিভ কৰিব পাৰে দেই প্লিজ ফিল ফ্ৰী টু ইউজ ইয়োৰ টাইম ইউটিলাইজ ইয়োৰ টাইম খুব বেছি ব্ৰেক আহিছে কোনে কৈ আছিল খুব ব্ৰেক হৈ আছে ভয়েসটো আপুনি মেসেজ কৰি দিব পাৰে যদি নেটৱৰ্কৰ অসুবিধা আছে বা কল কৰিলেও মই ল'ব পাৰিম হেল্ল' কিবা হয়তো নেটৱৰ্ক ইছ্যু আছে যাৰ ডাউট আছে তেওঁলোকে মোক মেসেজ কৰি দিলে মই বাকি ডাউটখিনি সৰ্ট আউট কৰি দিব পাৰিম ঠিক আছে জ্যোতিময় ছাৰ এৰিব পাৰিম ঠিক আছে আজিলৈ ইমানখিনিয়ে আমি আৰু যদি কোৱেশ্চন থাকে কন্টাক্ট কৰিলে হ'ল গ্ৰুপতো দিলে হ'ল পিছতো যদি কোৱেশ্চন আপোনালোকৰ কিবা ক্ৰিয়েট হয় প্যাটাৰ্ন আৰু স্ট্ৰাকচাৰ বা স্ট্ৰেটেজি ৰিগাৰ্ডিং টপিক ওয়াইজ যদি ডাউট থাকে সেইবিলাক আউট অফ কনটেক্সট মই এক্সপ্লেইন কৰিবলৈ অসুবিধা হ'ব আপোনালোকে যদি ঘপকৈ সুধি দিয়ে মোক অৰবিন্দোজ কনসেপ্ট অফ নেশনালিজম বা ৰুছোজ কনসেপ্ট অফ জেনাৰেল উইল যদি আপোনালোকে মোক মেসেজত সুধি পঠিয়ায় মোৰ আউট অফ কনটেক্সট বস্তুটো এক্সপ্লেইন কৰিবলৈ অসুবিধা হ'ব strategy regarding pattern regarding approach regarding যদি কিবা ডাউট থাকে হেতু মই ক্লিয়াৰ কৰি দিবলৈ মই সুবিধা হ'ব without irrespective of the context যেতিয়া খুদে তেতিয়া আৰু গ্ৰুপত কোৱেশ্চনটো দিলে হ'ল উদ্দীপ্ত ছাৰ গ্ৰুপত আছে গতিকেটা গ্ৰুপতে আছে মাষ্টাৰ ক্লাছৰ কিবা যদি কোৱেশ্চন থাকে গ্ৰুপত দি দিলে হৈ গ'ল মই সৰ্ট আউট কৰি দিম তাৰ ষ্ট্ৰেটেজিৰ ওপৰত আকৌ ভিডিও হ'ব নেকি এটা বুজা নাই কি ক'লা ষ্ট্ৰেটেজিৰ ওপৰত ভিডিও মানে হ'ব নেকি এনেকে ক্লাছ strategy ওপৰত ভিডিও হ'ব নেকি আমাৰ কোৰ্সটো যেতিয়া চলি আমাৰ গৈ থাকিব পৰ্যায়ক্ৰমে every class is going to be strategy প্ৰত্যেকটো ক্লাছতে আপোনালোকে ৰিয়েলাইজ কৰিব যে there is going to be strategy there is going to be some tricks there is going to be some techniques okay strategy will continue throughout your preparation strategy সদায় থাকিব হেতু কথা কাৰণে চিন্তা কৰাৰ প্ৰয়োজন নাই হেতু কৰিমে আমি আৰু তাৰ বাহিৰেও যদি আমাক সময়ে আমাক যদি পাৰমিট কৰে আমি এটা দুটা শৰ্ট ভিডিও অন স্ট্ৰেটেজি বনাবলৈ চেষ্টা কৰিম নট জাস্ট PSIR সকলো এক্সামিনৰ প্ৰিপাৰেচনৰ কাৰণে বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ স্ট্ৰেটেজি লেভেলত আমি ভিডিও বনাবলৈ এনো আমাৰ কথা বাৰ্তা চলি আছে Sir, থ্যাংক ইউ স্যার ঠিক আছে তেন্তে বাকি আপোনালোক পঠাই দিলে হৈ যাব sir. Hello, sir. উদ্দীপ্ত ছাৰ কোৱেশ্চন এটা আছে হেল্ল' কক কোৱেশ্চনটো হেল্ল' Sir, judicial review অলপ বুজাই দিব নেকি সেইটো একচুয়ালি আউট অফ কনটেক্সট অলপ অসুবিধা হয় মই সেই কথাটোকে এতিয়া কৈ আছিলো যে টপিক ওয়াইজ যদি সিলেবাস ওয়াইজ যদি বস্তুবিলাক কৰিব লগা হয় তেনেহলে আমি স্পেশাল কৈ এটা সময় লৈ ল'ব লাগিব কাৰণ আপোনাক জুডিশিয়াল ৰিভিউটো মই ধৰক এতিয়া 10 সেকেন্ড বা 5 সেকেন্ড বা 15 সেকেন্ডৰ ভিতৰত যদি বুজাই দিওঁ that is going to be an injustice on my part also and on your part also because you are a PSIR optional student
মই যদি জুডিশিয়াল ৰিভিউ মানে যদি মই ডাইৰেক্ট কৈ দিওঁ দ্য পাৱাৰ অফ দ্য কোৰ্ট, পাৱাৰ অফ দ্য জুডিচিয়াৰী টু চেক দি কনষ্টিটিউচনেলিটি অফ দ্য লজ মেড বাই দ্য লেজিসলেচাৰ বুলি যদি মই কৈ দিওঁ একে শব্দতে বা একে বাক্যতে, that is going to be very much injustice. সেইকাৰণে মই কৈছোঁ যে ছাবজেক্টৰ টপিক ৱাইজ যিবিলাক ডাউট আছে সেই ডাউটবিলাক আমি আজি ল'বলৈ অলপ অসুবিধা হ'ব, বিকজ তাৰ কাৰণে সময় লাগিব, তাৰ কাৰণে এটা কনটেক্সট লাগিব, এটা কনটেক্সটত যেতিয়া ডিছকাশ্যনটো কৰা হয় তেতিয়া বস্তুটো ক্লিয়াৰ হয়। আদাৰৱাইজ জুডিচিয়েল ৰিভিউ ইজ ভেৰি চিম্পল, দ্য ৰোল অফ দ্য জুডিচিয়াৰী ইন looking at the constitutionality of the laws, that is the very simple understanding of judicial review. Judicial activism কি, জুডিচিয়াৰী নিজে যেতিয়া আগবাঢ়ি পেলাই overwhelmingly যেতিয়া জুডিচিয়াৰীয়ে নিজে ষ্টেপ লয় to correct the wrongdoings or wrongdoings or lackings of legislature. লেজিসলেচাৰৰ এখন ল বনাওঁতে যদি কিবা বস্তু যদি কম থাকি গৈছে, কিবা যদি লেকিং থাকি গৈছে, সেই বস্তুবিলাক যদি আমি চেঞ্জ কৰিব পাৰোঁ, দ্যাট ইজ কল্ড জুডিচিয়েল এক্টিভিজম। তাৰ বিভিন্ন মাধ্যম আছে, বিভিন্ন কনটেক্সট আছে, বিভিন্ন ৰুল আছে, বিভিন্ন সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট আছে, সময়ে সময়ে সেই বস্তুটো ডেভেলপ হৈছে এটা ষ্ট্ৰাকচাৰলৈ। চ' দ'জ আৰ লট অফ কমপ্লেক্স থিংছ, বাট দ্য ভেৰি বেচিক আণ্ডাৰষ্টেণ্ডিং ইজ দিছ। Okay, sir. Uddipta Sir, গ্ৰুপত এটা কুৱেশ্যন আহিছে যে sir, in APSC exam the long question can we explain in point? চাগে বুলেট পইণ্টত আনসাৰ দিয়া কথা কৈছে while attempting it. Lucent learning group number 13 number group to আহিছে. The long answer, can we explain? Question mark আছে no? Can we explain? No, actually in terms of PSIR optional, point wise writing is not very recommended. এটো আমি আনসাৰ ৰাইটিংটো যেতিয়া আমি সাম পৰখিলে আনসাৰ ৰাইটিংৰ যেটো সেশন হ'ব, সেই আনসাৰ ৰাইটিংৰ সেশন আৰু ডিটেইলছত কথা পাতিম। কিন্তু আজি মই এটো কথাই কৈ থব বিচাৰো যে in terms of PSIR optional, we do not recommend point wise answers. Point wise answer to খুব বেছি recommended নহয়, except for 10 marker questions. যদি 10 marker question থাকে যত word limit to খুবেই কম 150 words, হেবিলাকৰ ইন্ট্ৰিকেছিল আজি মই নাযাওঁ, because we have a complete session for that পৰখিলে। But direct উত্তৰটো এটোই হৈছে যে point wise answers are not recommended in PSIR optional. তাৰ ডিটেইল যি আছে আমি পৰখিলে কথা পাতিম in terms of answer writing. ঠিক আছে, আৰু কাৰোবাৰ কুৱেশ্যন আছে নেকি? নাই চাগে, ঠিক আছে, আজিলৈ এইখিনিয়ে। তো কাইলৈ আমাৰ নেক্সট সেশনটো আছে, মুকেশ ছাৰে ল'ব হিষ্ট্ৰী এজ এ পাৰ্ট অফ GS এণ্ড অপশ্যনেল। চ' কাইলৈ আমি আকৌ লগ পাম গোটেইবোৰ। Thank you for joining the session today. Good night. Thank you, Uddipta Sir. Thank you, sir. Thank you.